আজি আমি কথা পাতিম এনআরসির বিষয়ে। আর চব্বিশ ঘণ্টা সময় আছে, চব্বিশ ঘণ্টার ভিতর এনআরসির যে খসড়া প্রস্তুতির কাম কাজ সেই কাম কাজ সমাপ্ত করবলে নির্দেশ দিয়া হয়েছে। অর্থাৎ কালির ভিতর এনআরসির যে সরকারি কাম কাজ সেই কাম কাজ সমাপ্ত হবে। অবশ্যই কাইলৈ এনআরসির খসড়া তালিকা বা ফাইনাল খসড়া প্রকাশ নাপাব, প্রকাশ হব ইয়ার এক মাসের পিছত ত্রিশ জুন তারিখে। এই খসড়াত কারবার নাম থাকিব, কারবার নাম কর্তন যাব। ইতিমধ্যে খসড়াত কি হব কি নহব তাক লৈ বিভিন্ন বিতর্ক চলিছে, সকলো কথা পরিষ্কার হয়ে পড়ব আর একত্রিশ দিনের পিছতে। একত্রিশ দিনের পিছত এনআরসির খসড়া প্রকাশ পাব আর ত্রিশ জুন তারিখে যে খসড়া প্রকাশ পাব সেই খসড়াক লো ইতিমধ্যে বিতর্কর সৃষ্টি হয়েছে। বিজেপির নেতৃত্ব বারে বারে যেটা সোধা হয় এনআরসি বা রাষ্ট্রীয় নাগরিকপঞ্জর পর আরম্ভ করে নাগরিকত্ব সংশোধনী আইন প্রসঙ্গত যেটা বক্তব্য সোধা হয়, অধিকাংশ নেতৃত্বই কয় যে ত্রিশ জুনলে অপেক্ষা করো, যে ত্রিশ জুনত কি আছে সকলে জানিব বিচারিছে। ইয়ার বিপরীতে আজি কংগ্রেসের ফল অভিযোগ করা হয়েছে যে ত্রিশ জুনক লো বিজেপি ইমান চিরপক্ষ কিয় করে আছে। ত্রিশ জুনত কেবলমাত্র খসড়াহে প্রকাশ পাব, কারবার নাম নাথাকিব পারে। তেওঁর নাম নথকা অর্থ এইটো নহয় যে তেওঁ বাংলাদেশী বা তেওঁ বিদেশী, কিয়নো তেওঁ বিদেশী নে বাংলাদেশী সেয়া ত্রিশ জুনত খসড়া প্রকাশ পাওয়ার পিছত আবেদন করব পাৰিব। আবেদন করার পিছত ডিসেম্বরত সম্পূর্ণ আসল তালিকাখন প্রকাশ পাব। এই সমগ্র বিষয়ে যার পূর্বে সমন্বয়ক যিজনে এনআরসির গোটেই কাম কাজ করে আছে প্রতীক হাজেলালে, প্রতীক হাজেলালে আজি নতুন দিল্লীত গৃহ মন্ত্রণালয়ের গুরুত্বপূর্ণ বৈঠকত মিলিত হয়েছিল। হাজেলালে কি কৈছিল আজি দিনটো সেই কথাখিনি আমি দর্শকক দেখাই দিব বিচাৰিছো। খসড়া যেটা প্রকাশ করা যাব সম্পূর্ণ খসড়া, এই চূড়ান্ত এনআরসি নহয়, চূড়ান্ত এনআরসি আর সম্পূর্ণ খসড়ার মাজত রাইজর ক্লেমস আর অবজেকশন দিয়ে অধিকার আছে। যিজন মানুষ নাম ইয়াত নুঠে আর এই মানুষজন ভাবে যে তেওঁৰ নাম উঠিব লাগিছিল, তেওঁ এটা ক্লেম দিয়া অধিকার আছে। ঠিক তেনেকুৱা এজন মানুষ যদি ভাবে যে তেনেকুৱা এজন মানুষ নাম ইয়াত অন্তর্ভুক্ত হয়েছে যিজনের নাম অন্তর্ভুক্ত হব নালাগিছিল, তেতিয়াতো এটা অবজেকশনও দিবলে অধিকার পাব। এই ক্লেমসে হোক নে অবজেকশনসে হোক তার উপর এটা শুনানি লওয়া যাব আর শুনানির পাছত যেটো ডিসিশন হব যে মানুষজনের নাম উঠিব লাগে নে মানুষজনের যদি অবজেকশন কোনোবার এগেনস্টে আছে সেই মানুষজনের নাম তারপর কর্তন হব লাগে, এই বস্তুর উপর ডিসাইড করে যেটো ডিসিশন সামরি লৈ যেটো লিস্ট প্রকাশ পাব এইটো হব চূড়ান্ত এনআরসি ফাইনাল এনআরসি। লেইমসেন এতিয়া আপোনালোকৰ এনএসকে বিলাকত গৈ পেলাই মানুহে গোটেই কামবিলাক কৰিছে লাগে, লেইমসেন অবজেকশন যিখিনি কৰিব এটা ক'ত কেনেকুৱা ধৰণে কৰিব পাৰিব? ক্লেইমছ আৰু অবজেকশ্যনছৰ কাম যেনেকে এপ্লিকেশ্যন ফৰ্ম দিয়াৰ সময়ত ৰাইজে এনএসকেত গৈ লোকেল ৰেজিষ্ট্ৰাৰৰ সন্মুখত এপ্লিকেশ্যন ফৰ্ম দাখিল কৰিছিলে, ঠিক তেনেকুৱা এনআরসি সেৱা কেন্দ্ৰত গৈ এলআরসিৰৰ সন্মুখত গৈ তেওঁৰ ক্লেইম নে অবজেকশ্যন দিব পাৰে। ফাইনেল যিখন লিষ্ট ওলাব এতিয়া দ্বিতীয় খসড়া ত্রিশ জুনত ওলাব, ফাইনেল যিখন এনআরসি ওলাব সেইখন কেতিয়া মানে ওলোৱাৰ সম্ভাৱনা আছে? ফাইনেল এনআরসি ওলোৱাৰ ডেট মই এতিয়া ক'ব নোৱাৰো, কাৰণ গোটেই টাইম লাইনছৰ কথা মাননীয় সচেতন ন্যায়ালয়ে নিৰ্ধাৰণ কৰে। কিন্তু ড্ৰাফ্ট পাব্লিকেশ্যনৰ পাছত যিটো সম্পূৰ্ণ খসড়া প্ৰকাশ কৰা যাব তাৰপৰা আমি কিছুদিন লৈকে আইনমতে ৰাইজে সময় পায়, এক মাহলৈকে তেওঁলোকে সময় পায় নিজৰ ক্লেইমছ আৰু অবজেকশ্যন দিয়াৰ কাৰণে। কিন্তু তাৰ পাছত ডিছপ'জেল অফ ক্লেইমছ আৰু অবজেকশ্যনছৰ কথা আহিব, ডিছপ'জেল কৰি চূড়ান্ত এনআরসি কেতিয়া পাব্লিছ কৰা যাব এই ক্ষেত্ৰত আমি মাননীয় উচ্চতম ন্যায়ালয়ৰ ৰায়দান কাৰণে ৱেইট কৰিব লাগিব। এই সমগ্র বিষয়বস্তুর উপর আমার চর্চা করবলে স্টুডিওত কেবাজন অতিথি উপস্থিত আছে। আমার লগত আছে বিজেপির প্রতিনিধি বিধায়ক শিলাদিত্য দেব ডাঙরিয়া, আমার লগত আছে কংগ্রেসের হয়ে মুখপাত্র দুর্গাদাস বৰডাঙৰীয়া, আর আমার লগত আছে এআইডিএফর হয়ে তেওঁলোকৰ জেনারেল সেক্রেটারি আমিনুল ইসলাম ডাঙরিয়া। আমি আটাইকেইজন স্বাগতম জানাইছো আর কিছু সময়ের পিছতে আমি যোগাযোগ স্থাপন করিম কৃষক মুক্তি সংগ্রাম সমিতির নেতা অখিল গগৈর সহ। আর এই সমগ্র বিষয়বস্তুর উপর যে সময় রাজ্যখনের বুদ্ধিজীবীসকলে নাগরিকত্ব সংশোধনী আইনের বিরুদ্ধা করেছে সেই সময় এক বেলেগ স্থানত অবস্থান করেছে দৈনিক অগ্রদূত কাকতর মুখ্য সম্পাদক কনক সেন ডেকা ডাঙরিয়া। কনক সেন ডেকা ডাঙরিয়ার সহ আমি এই অনুষ্ঠানতে কথা পাতি জানিবলৈ চেষ্টা করি, তেওঁৰ স্থিতি জানিবলৈ চেষ্টা করি। মই শিলাদিত্য দেবর ওচর প্রথমে যাব বিচাৰিছো যে কাইলৈ নহয়, বহুত মতো এটা ভুল বুঝাবুঝি আছিল কাইলৈ খসড়া প্রকাশ পাব, আসলে কাইলৈ খসড়া কাম কাজ সম্পূর্ণ হব, ত্রিশ জুন তারিখে এনআরসি খসড়া প্রকাশ পাব। আপোনালোকৰ বিজেপিৰ নেতৃত্বই বারে বারে ত্রিশ জুনলৈ অপেক্ষা কৰক, ত্রিশ জুনলৈ অপেক্ষা কৰক কৈ আছে, ইয়াৰ অর্থ কি, ইয়াৰ উদ্দেশ্য, ইয়াৰ কি বুজাব বিচাৰিছে বিজেপি নেতৃত্বই? চাওক, এনআরসিক আমাৰ চৰকাৰে বিৰাট গুৰুত্ব দিছে, কাৰণ জানে যে বহু মানে কাল ধৰি অসমৰ এটা
এনেকুৱা পৰিৱেশ যে আমি বাংলাদেশী মুক্ত অসম বনাম, কিন্তু তাৰ কাৰণে যিবিলাক কাম কৰিব লাগে সেই কামবিলাক আগৰ চৰকাৰবিলাকে তেনেকৈ গুৰুত্বপূৰ্ণভাৱে কৰা নাই। সুপ্ৰিম কোৰ্টে যেতিয়া নিৰ্দেশনা দিলে, দিয়াৰ পাছত যেতিয়া আমাৰ চৰকাৰ অহাৰ পিছতে আমি অন প্ৰায়ৰিটি, আমি ডেভেলপমেণ্টৰ লগতে কম্প্ৰমাইজ কৰি পেলাই আজি এন আৰ চিৰ কামখিনি আমি সম্পূৰ্ণ কৰিব বিচাৰিছোঁ। চ' দেট এই যিটো লং পেণ্ডিং ডিমাণ্ড, মানুহৰ ৰাইজৰ যিটো ডিমাণ্ড আছিলে যে আমি মানুহ চিনাক্ত কৰিব লাগে, মানুহ বহিষ্কাৰ কৰিব লাগে আৰু অসম বচাব লাগে, তাৰ প্ৰক্ৰিয়া যেন কোনো বাধা নহয়, তাৰ কাৰণে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, আমাৰ গোটেই ভাৰতীয় জনতা পাৰ্টীৰ নেতৃবৰ্গ এইখিনিত লাগি পৰিছে। আৰু কিন্তু দেখা গৈছে কি যে যদি আমি সেইটোৰ ওপৰত ডাইভাৰ্ট কৰি দিওঁ, এতিয়া ফৰ এক্সাম্পল চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল লৈ পেলাই বহুত আন্দোলন আমি দেখা পাইছোঁ। আমি আন্দোলনটো কিয় দেখা পাইছোঁ মই বুজি পোৱা নাই, কাৰণ যিটো চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল, আমি ভালকৈ জানো যে ৰাজ্যসভাত এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ, এলায়েন্স গভৰ্ণমেণ্ট দিল্লীত তেওঁলোকৰ মেজৰিটি নাই। সেই বিলটো হয়তো 1919ৰ আগত যে পাছ হ'ব সেইখিনিও এটা ডাউটফুল চিটুৱেশ্যনত আছে। তাৰমানে এতিয়াও বহুত বহুত সময় বাকী আছে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল লৈ পেলাই, কিন্তু আমি এন আৰ চিৰ এৰি এতিয়া টোটেলি আমি কনচেনট্ৰেট কৰি আছোঁ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল। তাৰমানে সেইটো এটা এজেণ্ডা, সেইটো কিছুমান সংগঠন, কিছুমান মানুহ, তেওঁলোকে আগতেও অসমৰ ক্ষেত্ৰত আমি দেখা পাইছোঁ কি প্ৰকাৰে এতিয়া 30 জুনলৈ অপেক্ষা কৰিব লাগে, কাৰণ আমি কমচে কম এন আৰ চিখিনি কামখিনি হৈ যাওক, অফিচিয়েলছখিনি অলপ ৰিলেক্স হৈ যাওক, মানে তেওঁলোকৰ ডিপাৰ্টমেণ্টৰ কামৰ পৰা। ঠিক আছে, এন আৰ চি কাম কাজ চলি থকা অৱস্থাতেই দুখনকৈ কাগজ, দুখনকৈ নটিফিকেশ্যন অফিচ অফ দ্য ষ্টেট কোৰ্ডিনেটৰ এন আৰ চিৰ ফালৰ পৰা দিয়া হৈছিল। এই দুখন নটিফিকেশ্যনক লৈ ইতিমধ্যে যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছে। এখন 1 মে তাৰিখে দিয়া হৈছে, এখন 2 মে তাৰিখে দিয়া হৈছে। 1 মে তাৰিখে যিখন দিয়া হৈছে যে পঞ্চায়তকে ধৰি অন্যান্য ক্ষেত্ৰত যি প্ৰমাণ পত্ৰ দিয়ে তাৰ কাৰণে কিছু সাৱধানতা অৱলম্বন কৰিবলৈ প্ৰতিখা জিলাই নিৰ্দেশ দিছে। ডিটেইলছ মই যাব বিচৰা নাই, কিছুমান নিৰ্দেশনা জাৰি কৰিছে। দ্বিতীয়তে 2 মে তাৰিখে যিখন দিয়া হৈছে সেইখনত কোৱা হৈছে যে যিসকলক ফৰেনাৰ ট্ৰিবুনেলে বিদেশী বুলি ইতিমধ্যে চিনাক্ত কৰিছে তেওঁলোকৰ ভাই ভনী পৰিয়াল সদস্যসকলৰ ক্ষেত্ৰতো বিদেশী গণ্য কৰিব লাগে সেইবুলি হাইকোৰ্টৰ নিৰ্দেশনা আছে, সেইটোৰ ওপৰত কোৱা হৈছে। ইয়াৰ ফলত সন্দেহ কৰা হৈছে দ্বিতীয়খন খচৰা তালিকা বা ফাইনেল যিখন খচৰা তালিকা প্ৰকাশ পাব তাৰ পৰা বৃহৎ সংখ্যক লোকৰ নাম কৰ্তন যাব। ইতিমধ্যে বোধহয় ফৰেনাৰ্ছ ট্ৰিবুনেলত বিদেশী বুলি চিনাক্ত কৰা লোকৰ সংখ্যা প্ৰায় 1 লাখমান আছে বুলি কোৱা হৈছে। 1 লাখমান আছে আমিনুল ইছলাম, তেনেকুৱা ধৰণৰ আছে বুলি কোৱা হৈছে ফৰেনাৰ্ছ ট্ৰিবুনেলে। গতিকে নাই নাই বুলি তেনেকৈ বহু সংখ্যক লোকৰ নাম কৰ্তন যাব। গতিকে এনেধৰণৰ কথা এটা ওলাইছে যে বিজেপিয়ে বিচাৰিছে 30 জুন তাৰিখে প্ৰায় 20 লাখ, 25 লাখ, 10 লাখ, 30 লাখ মুছলিম মানুহৰ নাম কৰ্তন গ'ল। লগে লগে তেওঁলোকে বুজাবলৈ চেষ্টা কৰিব ইমান বাংলাদেশীক বহিষ্কাৰ কৰা, এনেধৰণৰ এটা ধাৰণা ওলাইছে বুলি কোৱা হৈছে। আমিনুল ইছলাম কি কয় আপুনি এই প্ৰসংগত? চাওক, আচলতে এই গোটেইখিনি এটা সন্দেহৰ অৱৰ্তত আছে এই মুহূৰ্তত। বিজেপিয়ে এই মুহূৰ্তত চিটিজেনশ্বিপ বিল, আমাৰ এই মুহূৰ্তত আমাৰ বিধায়ক ডাঙৰীয়া যিটো কথা কৈছে, শিলাদ্ৰী ডাঙৰীয়া, যে এইটো হাই কি কয় লোক ৰাজ্যসভাতে পাছেই নহ'ব। যদি পাছেই নহ'ব এইটো ইন্ট্ৰডিউচ কৰাৰ কি যুক্তি আছিল? এইটো আনাৰ কি যুক্তি আছিল? জে পি চি এই মুহূৰ্তত পঠোৱাৰ কি যুক্তি আছিল? এন আৰ চিৰ মাজমজিয়াত এই এন আৰ চি চলি থকা সময়ত অসম এটা উত্তপ্ত অৱস্থাত, চেঞ্চিটিভ অৱস্থাত, এটা টেন্সৰ মাজত আছে। এই মুহূৰ্তত জে পি চিক পঠাই বৰাক বেলিত দুদিন ইয়াত এদিন এটা গোটেই অসমখন উত্তাল কৰাৰ কি প্ৰয়োজন আছিল? তো কুৱেশ্যনটো হৈছে সিহঁতৰ এইটো এটা এজেণ্ডাৰ এন আৰ চিটো যে এই মুহূৰ্তত তেখেতে বিচাৰিছে যে আমি একদম কম্প্ৰমাইজ কৰিছে, বিজেপিয়ে কম্প্ৰমাইজ কৰিছে ডেভেলপমেণ্টৰ লগত কম্প্ৰমাইজ কৰি এন আৰ চি কৰিব গৈছে। আমি দেখিছোঁ সুপ্ৰিম কোৰ্টত দুবাৰ তেখেতসকলৰ যিবিলাক এফিডেভিট আছিল ষ্টেট গভৰ্মেণ্টৰ ফালৰ পৰা বা চেণ্ট্ৰেল গভৰ্মেণ্টৰ ফালৰ পৰা, তেখেতসকলে এইটো ডিলে টেকটিছত সদায় লৈছিল যে এন আৰ চিৰ ডিলে হওক আৰু সময় হওক, ইভেন চেণ্ট্ৰেল গভৰ্মেণ্ট অতিৰিক্ত এক বছৰ সময় ইভেন মই সেইদিনাখন কোৰ্টত প্ৰেজেণ্ট আছিলোঁ, সুপ্ৰিম কোৰ্টত প্ৰেজেণ্ট আছিলোঁ, সেইদিনাখন কৈছিল যে এইটো কিমান দিন চলিব, নাৰীমানে সুধিছিলে জাষ্টিচ নাৰীমানে, যে এইটো সময় আনলিমিটেড টাইম লাগি যাব পাৰে। মানে এনেকুৱা কিছুমান কথা বিজেপিৰ মুখতে আছিল যিটো কোৰ্টৰ মাজত এফিডেভিটৰ জৰিয়তে দিছিল। আজি কিন্তু তেখেতে কৈছে যে আমি কম্প্ৰমাইজ কৰি এইটো প্ৰায়ৰিটি বেচিছ লোৱা হৈছে। নো, ইট ইজ নট প্ৰায়ৰিটি বেচিছ লোৱা হোৱা নাই। 30 জুনত কি হ'ব পাৰে? এতিয়া 30 জুনত তেখেতসকলৰ এটা আখৰা দেখাইছে। আজিৰ দিনত আপুনি এই মতো ক'লে 1 মে'ৰ যিটো বা 2 মে'ৰ যিটো, এই আপোনাৰ 360/2017 WPC আখতাৰা বেগমৰ এটা কেছ আছিল। সেই কেছত এটা অৰ্ডাৰ দিয়া হৈছিল গুৱাহাটী হাইকোৰ্টৰ ফালৰ পৰা যে যিখিনি মানুহ ডিক্লেয়াৰ্ড ফৰেনাৰ্ছ, ডিক্লেয়াৰ্ড ফৰেনাৰ্ছৰ ব্ৰাদাৰ ছিষ্টাৰ এণ্ড ছিবলিংছ, সিহঁতৰ যিখিনি ল'ৰা ছোৱালী, এই গোটেইখিনিৰ নামটো হ'ল্ড থাকিব। এতিয়া আজিৰ দিনত ডিক্লেয়াৰ্ড ফৰেনাৰ্ছ কিমান আছে? গভৰ্ণমেণ্টৰ হাতত তথ্য দিয়া মতে সিহঁতে 48,000 ডিক্লেয়াৰ্ড ফৰেনাৰ্ছ আছে।
কিন্তু হাজিরা সাহেবের হাতত এই মুহূর্তে মাত্র মাত্র 4,200 ডিক্লেয়ার্ড ফরেনার্স আছে। আমি যদি ডিক্লেয়ার্ড ফরেনার্সর এজনের যদি ব্রাদার সিস্টার তিনজন চারিজন পাঁচজন যিকেইজনে হোক আর সিহতর সিবলিং সিহতর যদি ডিসেন্ডিং যেখানে থাকিব লড়াছলী নাতি পুতি যা থাকিব গোটেইখানি যদি ধরি লওয়া হয় পাঁচজন কিংবা দশজনকে যদি আমি ধরি লওঁ ঠিক আছে দশজনকে যদি ধরি লওঁ আর যদি এইটু 48,000 ইন্টু 10 হয় তেতিয়াহলে কিমান ডাঙর অঙ্ক হব এক নম্বর কথা। দুই নম্বর কথা হল যিখিনি আজির দিনের ডাউটফুল বা ডাউট করে থাকা হয়েছে যিখিনি ডাউট সন্দেহের আবর্তত রখা হয়েছে বা ডি ভোটার হিসাবে বনোয়া হয়েছে তেখেতসকলেরও আজির দিনের এনআরসিত নাম এন্ট্রি নহয় বা তেখেতসকল লড়াছলীর নামও আজির এনআরসিত এন্ট্রি নহয় তেতিয়া আমি দেখা পাম যে এটা লার্জ স্কেল আজির দিনের গভর্নমেন্টের হিসাবত 4,48,000 4,00,000 প্রায় 52,000 নিচিনা তেখেতসকলের ডি ভোটার আজির দিন আছে। এইখিনির যদি লড়াছলী আর যদি নাহে বা তেখেতসকলের নাহে তেতিয়া আর কেবা লাখ আর 8-10 লাখ বা 10-12 লাখ 30-40 লাখ তারপিছত আর কথা আছে পঞ্চায়েতর যেখানে 48 লাখ আসিল তারপর বাকি গোল 29 লাখ থাকিল সেই 29 লাখর প্রায় আবেদন থাকে এক মেয়ের যেটু অর্ডার আছে সেই এক মেয়ের অর্ডারটু যদি আপনি ডিটেলস যায় যে সেই এক মেয়ের অর্ডারটু যদি ডিটেলস যায় যে পঞ্চায়েতর আবেদনটা কি আবেদন লব আমি কিন্তু এনএসকে ব্লকত গম পাইছো যে বহুত জায়গা পঞ্চায়েত সার্টিফিকেট দেওয়ার পিছতো তেখেতরে অফিসারটু খুশ হওয়া নাই যে আরো কিবা আছে নাকি পঞ্চায়েত সার্টিফিকেট কোনে ইউজ করেছে যেবিলাকর মেট্রিকর সার্টিফিকেট নাই যেবিলাকর মেরিজর হেমত সার্টিফিকেট নাছিল সেই হেমত বার্থ সার্টিফিকেট সিস্টেম নাছিল উদাহরণস্বরূপে কোনোবাই কৈছে পঞ্চায়েত সেক্রেটারী লিখিছে যে প্রাইভেট বিদ্যালয়ের পৰা পাছ কৰিছে সেইখন গ্রহণ কৰা নাই কোনোবাই বিয়াৰ ক্ষেত্ৰত কিছুমান দিছে গতিকে সকলো নহয় সকলো নহয় এটা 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 অংশ সেম আকৌ আপোনাৰ মিসম্যাচিং আছিল 48 লাখ 37 লাখ মিসম্যাচ যিখিনি আছিল এই 37 লাখ যিখিনি মিসম্যাচিং মানে ফেবিলিটির লগত মিসম্যাচ আছিল এই ফেবিলিটির মিসম্যাচখিনির ভিতর কিমানখিনি ওলায় তো মই আজি ব্যক্তিগতভাবে আজির দিনত কিন্তু এটা আইডিয়া করিব পারিছো ইট ইজ নট লেস দেন 30 লাখ ঠিক আছে 30 লাখ লোকের নাম কর্তন যাব পারে যদিও 30 লাখ লোকের নাম কর্তন যায় ইয়ার অর্থ এইটো নহয় যে 30 লাখ লোক বিদেশী কিয়নো তেওঁলোকক খসড়াৰ পৰাই নাম কৰ্তন কৰা হৈছে তেওঁলোকে তাৰ মাজত আকৌ পুনৰ আবেদন কৰিব পাৰিব কিন্তু এনেধৰণৰ এটা ঢৌৰ সৃষ্টি কৰিবলৈ চেষ্টা কৰিব নেকি 30 লাখ বাংলাদেশী আমি চিনাক্ত কৰিলোঁ খেদি দিয়া হ'ল দুৰ্গা দাস বড়ো আপোনালোকে প্ৰথম পইণ্ট যিটো আলোচনা কৰিছে সেই পইণ্টটোত মই অলপ কৈ ল'ব বিচাৰিছোঁ কিছুমান ডকুমেণ্ট সফট ডকুমেণ্ট বুলি তেওঁলোকে কৈছে এনআৰচি যিখন নটিফিকেশ্যন দিছে বা অৰ্ডাৰ দিছে প্ৰত্যেক ডিষ্ট্ৰিক্ট অফিচাৰত আপোনাৰ হাতত দিছে সফট ডকুমেণ্ট সব ডকুমেন্টের কেটামান বস্তু উল্লেখ করেছে আপনি যেনেকে কৈছে স্কুল কলেজ বিশেষ প্রাইভেট স্কুল কলেজের যেবিলাক ডকুমেন্ট সেইবিলাক একসেপ্টেবল নহয় তেওঁলোকে সব ডকুমেন্ট বলে কৈছে তারপর তেওঁলোকে কৈছে সব ডকুমেন্টবিলাক একসেপ্টেবল নহয় বলে কৈছে মই যিয়ে নহওক আসলতে তিনটা কেটেগরিত এতিয়া এতিয়া সদ্যহতে তিনটা কেটেগরিত এনআরসির পিছত মানুহে তিনটা স্টেপত পুনৰ নিজকে এনআরসিত নাম অন্তর্ভুক্ত করার কারণে তেখেতসকলে সুবিধা পাব আপনাদের যেটা উল্লেখ করেছে যদি সেইটোৱে হয় তেতিয়াহলে মই ভাবো যে মাননীয় সুপ্রিম কোর্টেও রাইজক যিখিনি এনআরসিত নাম অন্তর্ভুক্ত করিবর কারণে যেটো সুবিধা করে দিছে সেইটো কিন্তু যথেষ্ট সুবিধা দিছে কিন্তু মই এটা কথা 30 জুন আপনি যেটো উল্লেখ করেছে এই 30 জুন শব্দটো অকল এজনে নহয় তেওঁলোকর এক বিজেপির এক ডজনতকেও অধিক বিধায়ক ঋতুপর্ণ বরুয়া বিনোদ হাজরিকা নুমল মমিন নব দলে সুরন সুরেন ফুকন তেরস গোয়ালা দেবানন্দ হাজরিকা এই তেওঁলোকৰ বক্তব্য আৰু আজি এগৰাকীয়ে বক্তব্য আগবঢ়াইছে যে তেওঁলোকৰ বক্তব্যবিলাক যিবিলাক আগবঢ়াইছে 30 জুন এনেকুৱা কৰিছে যেন 30 জুনত সাংঘাতিক কিবা এটা হ'ব এতিয়া এই 30 জুন শব্দটোৰ ওচৰত আনকি কেবাটাও টিভি চেনেল বা নিউজৰ মানুহক বিধায়কসকলক লগ কৰিবলৈ মানা কৰা বুলি দুই এগৰাকী বিধায়কে আমাক কৈছে যোৱাকালি দুই এটা চেনেলত তেখেতসকল যোৱা নাই এই বিষয়টো সম্পৰ্কে আলোচনা কৰোঁতে গতিকে তেওঁলোকৰ যে এই 30 জুন শব্দটো লৈ যিটো ৰাইজৰ ওচৰত বা ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যনটো ইমান অপেনকৈ তেওঁলোকে ৰাইজক ক'ব বিচাৰিছে যে দিল্লীত গৈছে ৰাজনাথ সিঙৰ লগত আলোচনা করেছে 84টা হেৰি বিচাৰিছে পুলিশ ইয়াৰ লগত
ইয়াত তেওঁলোকৰ হিডেন এজেন্ডা তেওঁলোকৰ আছে। নহয় নহয়, কিন্তু ইয়াৰ আগতে যেতিয়া 31 ডিচেম্বৰ নিশাত তালিকা ওলাইছিল প্ৰথমখন তালিকা, তেতিয়াও আমি তেনেকুৱা আশংকা প্ৰকাশ কৰাইছিলোঁ, নিৰাপত্তা বাহিনী মোতায়েন কৰাইছিল, কিন্তু অসমত কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত নহ'ল। শিলাদিত্যদেৱ, আপুনি ভাবে যে 30 জুনৰ খচৰা তালিকাত যদি এনেকৈ বাদ পৰে কাৰোবাৰ নাম, এক অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি হোৱাৰ কিবা সম্ভাৱনা আছে নেকি? তেওঁলোকে তাক আবেদন কৰাৰ পুনৰ সুযোগ পাব। অপজিশ্যনে যদি কিবা খেলি মেলি নকৰে তেতিয়াহ'লে মই ভাবোঁ যে ল' এণ্ড অৰ্ডাৰ ইছ্যুজ নহয়। কাৰণ এতিয়া অপজিশ্যন স্পেচিয়েলি কংগ্ৰেছ, তেওঁলোকে মানে গদি যোৱাৰ পাছত যি প্ৰকাৰে তেওঁলোকে মানে আকৌ বেকডোৰ দি সোমাব বিচাৰি আছে, আমি দেখা পাই আছোঁ যে আকৌ নতুনকৈ চৰকাৰ গঢ়িব, অমুক দলক ল'ব, তামুক দলক ল'ব, সেইখিনি বস্তু তেওঁলোকে যদি বিৰত থাকে আৰু তেওঁলোকে যদি ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যন ক্ৰিয়েট নকৰে তেতিয়াহ'লে মই ভাবোঁ একো ল' এণ্ড অৰ্ডাৰ প্ৰব্লেম নহয়। আৰু ছেকেণ্ডলি, কাৰণ তাতে এটা স্ক'প থাকিব আকৌ এপিল কৰিব, কাৰণ এটা কথা মনত ৰাখিব, যিসকলে এন আৰ চি আজি কৰি আছে তেওঁলোকে প্ৰায় একেটাই টাইপ মানুহ, তেওঁলোকে আগতে ভোটাৰ লিষ্টো বনাইছে, ভোটাৰ লিষ্টত যদি ভুল থাকে এন আৰ চিত যে 100% শুদ্ধ হ'ব সেয়াতো নহয়। এইকাৰণে ইমান মানে হুলস্থুল নহ'লেও মই ভাবোঁ যে কিমান মানুহৰ নাম কৰ্তন যাব বুলি আপুনি আশংকা কৰে, আপুনি কি ভাবে যে কিমান বাংলাদেশী অসমত আছে? চাওক, এইটো কোৱাটো টান হ'ব, মইতো কৈ আছোঁ যে মইতো মানে 71ৰ যদি বাদ দি আপুনি 47ৰ পৰা কাউণ্ট কৰে তেতিয়াতো বহু সংখ্যক মানে বাংলাদেশী মুছলিম আমাৰ অসমত আছে, ডেৰ কোটি মানুহ ইয়াৰ পৰা বাদ যাব। সেইকাৰণে 71 এটা ডিবেটেবল হৈ গ'ল, আপত্তি আছে মানে এই যে 71 যদি ধৰা যায় তেতিয়াহ'লে ডেৰ কোটি মুছলিম, কোৱাই মুছলিম বাংলাদেশী মুছলিম কৈছে, কোৱাই বাংলাদেশী মুছলিম আহিব নালাগে এখেতসকলৰ না। মই এটা কথা, আগৰ চৰকাৰ বুলি কৈ আছে নহয় এখেতে, তেওঁলোকৰ দুটা বছৰটোৰ বাহিৰে অন্য একো দেখা নাই। তেওঁ জনা উচিত শিলাদিত্যদেৱ ডাঙৰীয়াই যে 2005 চনত সদৌ অসম ছাত্ৰ এন আৰ চিৰ প্ৰশ্নই অহা নাছিল, আপুনি খুব ভালকৈ জানি লওক, আজি ভৱিষ্যতে ক'ব পাৰিব। 2005 চনত সদৌ অসম ছাত্ৰ সন্থাক অসম চৰকাৰে নিমন্ত্ৰণ কৰিছিল, ভাৰত চৰকাৰ কেন্দ্ৰীয় চৰকাৰক কনভিন্স কৰাইছিল চেণ্ট্ৰেল গভৰ্ণমেণ্টক, মনমোহন সিং ডাঙৰীয়াক, আৰু কৰাই ট্ৰাই পাৰ্টিজ টক কৰাইছিলে, আৰু তাত এন আৰ চিৰ কথাটো সেই সময়ৰ ৰাজ্য চৰকাৰৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই উল্লেখ কৰিছিল, আৰু এন আৰ চিটো যে কৰিলে ছেফগাৰ্ড এটা হ'ব অসমৰ সেই কথাটো কৈছিলে। গতিকে আগৰ চৰকাৰে ইনিচিয়েটিভ নোলোৱাহেঁতেন আজি সুপ্ৰিম কোৰ্টেও এইটো ইণ্টাৰফেয়াৰ কৰিবলৈ, মাননীয় সুপ্ৰিম কোৰ্টে ইণ্টাৰফেয়াৰ কৰিবলৈ সময় নাপালেহেঁতেন। এক ৰ'ব, দুই নম্বৰ, তেওঁ এইমাত্ৰ কৈছে যে ডেৰ কোটি মুছলমান, মই এটা কথা বুজি নাপাওঁ, 1947 চনৰ পৰা যি কয় তেওঁলোকৰ বেবিৰিমান কথা তেওঁলোকে কৈ পালে হে, তেওঁলোকেহে এই এন আৰ চিখনক ক'ৰবাত যেন তেওঁলোকে গণ্ডগোল কৰিব বিচাৰিছে, আজি এইটো স্পষ্ট হৈছে। এইকাৰণে কি কাৰণত তেওঁলোকে বাৰে বাৰে 30 জুন কৈছে সকলো ক্ষেত্ৰত, অকল এটা বিষয়ত নহয়, এইটো কাৰণে এতিয়া কৈছে যে 30 জুনত খচৰা প্ৰকাশ পাব, তাক লৈ হুলস্থুল কৰাৰ প্ৰয়োজন, সেইটো কাৰণে ক'ব পাৰি, যিটো আজি শিলাদিত্য স্পষ্ট কৰি দিছে। নহয় মই এই কথাটো মই ক'ব বিচাৰিছোঁ যে তেওঁলোকে বাৰে বাৰে এইটো কথা কৈছে, আজি হঠাৎ যোৱাকালি সমন কৰিছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক দিল্লীলৈ, ৰাজনাথ সিং ডাঙৰীয়া মাতি লৈ গৈছে, ডিছকাশ্যন কৰিছে, এইমাত্ৰ মই মোবাইলত চাইছোঁ ৰাজনাথ সিং ডাঙৰীয়াই মানে যিখন এই খচৰা জে পি চিত আছে সেই খচৰাখন সম্পৰ্কত তেওঁ আজি সুকীয়া মন্তব্য দিছে। 5 দিন আগত তেওঁ প্ৰেছ কনফাৰেন্সত কৈছিলে এইখন পাছ হ'বই, কিন্তু যেতিয়া ইয়াত দেখিলে সকলো যিসকল সৰহ সংখ্যক তেখেতসকলক নিৰ্বাচনত বিজয়ী কৰা সংগঠনসমূহ যেতিয়া বিৰোধিতা কৰিলে তেখেত বিভূতিত পৰিছে, আৰু বিভূতিত পৰি তেওঁলোকে আজি ডাবল ষ্টেণ্ডাৰ্ড কথা কৈছে, আজি বেলেগ এটা কথা কৈছে। ঠিক আছে, ঠিক আছে, মই যাম। ডাবল ষ্টেণ্ডাৰ্ড কংগ্ৰেছ, ডাবল ষ্টেণ্ডাৰ্ড, ইয়েছ, ডাবল ষ্টেণ্ডাৰ্ড, এইটো ৰাজ্যত আপোনালোকে শিলাদিত্যদেৱ একেজন মানুহে 5 দিন আগতে প্ৰেছ, মই নিজৰ কথা কোৱাই নাই, এজন মানুহৰ কথা, দলৰ কথা কৈ আছো, আপুনি এজন মানুহৰ কথাহে কৈ আছে, মই মুখ্যমন্ত্ৰীৰ কথা কৈছো, মানুহৰ কথা, গৃহমন্ত্ৰীৰ কথা কৈছো, মই আপোনাৰ দলৰ কথা কৈ আছো, গৃহমন্ত্ৰী ডাঙৰীয়াই কি কৈছে, আপোনাৰ কংগ্ৰেছ পাৰ্টি ৰাজ্য কমিটি কি কৈছে, ৰাজ্যত কেবিনেট ডিসিশন লৈছে, গৃহমন্ত্ৰীয়ে কি কৈছে, হিন্দুসকলক মানে, না না, গৃহমন্ত্ৰীয়ে কি কৈছে, আৰু পাছত যেতিয়া হাৰি গ'ল, গৃহমন্ত্ৰীয়ে কি কৈছে, যেতিয়া কুৰ্চি হিলি গ'ল, গৃহমন্ত্ৰীয়ে কি কৈছে, আৰু এতিয়া বঙালীসকলক ধৰি লাভ নাই, গৃহমন্ত্ৰীয়ে কি কৈছে, বিৰোধ কৰা আৰম্ভ কৰিছে, ঠিক আছে, ঠিক আছে, ডাবল ষ্টেণ্ডাৰ্ড, ভালকৈ জানি লওক, শিলাদিত্য ডাঙৰীয়া জনা উচিত যে কংগ্ৰেছ
হিন্দু বেঙ্গলী বিরোধী নহয়, কংগ্রেছ হিন্দু মুসলমান সকলো অবৈধ বাংলাদেশী বিরোধীয়ে। ঠিক আছে, ভাল কথা, মানুহে অলরেডি গম পাই গৈছে যে কংগ্রেছৰ স্থিতি কি, হিন্দুক লৈ পেলাই সেইখিনি ভালকে মানুহে গম পাইছে, আৰু স্পষ্ট কৰিব নালাগে। কংগ্রেসের স্থিতি, বিজেপির স্থিতি আমি ইয়াত কব নালাগে, মানুহে নিশ্চয় গম পাইছে। কনক সেন ডেকাৰ ওচৰত আমি যাব বিচাৰিম। কনক সেন ডেকা এটা ভিন্ন স্থিতি গ্রহণ কৰিছে, যিটো সময়ত ৰাজ্যৰ বুদ্ধিজীৱীসকলে নাগৰিকত্ব সংশোধনী আইনৰ বৃদ্ধাচৰণ কৰিছে। এনে অৱস্থাত কনক সেন ডেকাৰ এটা আৰ্টিকল যে 28 মে তাৰিখে তেখেতৰ দৈনিক অগ্ৰদূত কাকতৰ প্ৰথম পৃষ্ঠাত প্ৰকাশ পাইছিল, তেখেতৰ পৰা আমি পোনে পোনে এই বিষয়ে জানিব চেষ্টা কৰিম। কনক সেন ডেকা ডাঙৰীয়া, বহুত বহুত ধন্যবাদ। আপুনি অন্য বুদ্ধিজীৱীতকৈ কিছু পৃথক মন্তব্য কৰিছে, আপুনি এই প্ৰসংগত কি ক'ব বিচাৰে, আপুনি কিয় পৃথক মন্তব্য কৰিছে ডেকা ডাঙৰীয়া? মই ক'ব খোজোঁ যে আবেগৰে নহয় গোটেই সমস্যাটো যুক্তিৰে চাব লাগে, আৰু যিকোনো বিবেকবান চেঞ্চিবল অসমীয়াই অসমৰ ভাষা সংস্কৃতি বিপন্ন হোৱাটো নিবিচাৰে। আৰু সুদীৰ্ঘকাল মইও সাংবাদিকতা কৰি আহিছোঁ, আৰু কোনোদিনেই অসমীয়া ভাষা সাহিত্য জাতিৰ বিপৰীতে যোৱা কাম কাহানিও কৰা নাই, আৰু বৰঞ্চ বেছি সক্ৰিয় হোৱাৰ কাৰণে মই যথেষ্ট মই নিৰ্যাতন ভুগিব লগা হৈছে। আৰু সম্প্ৰতি মই যদি দেখিছোঁ কেওফালে আহৈ আহ হিন্দু বাংলাদেশী খেদগৈ আহ, এই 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 যিটো ধ্বনি, এই ধ্বনি ধ্বনি ধ্বনিটোৱে মোক অলপমান চিন্তিত কৰিছে। কাৰণ মানে ই এটা বিদেশী নাগৰিকৰ সমস্যাটো সম্পূৰ্ণভাৱে প্ৰশাসনিক, আৰু পৃথিৱীৰ, অসম নহয় পৃথিৱীৰ কোনো দেশেই বিদেশীৰ বজাৰ ববলৈ নিবিচাৰে, অসমে নিবিচৰাটোতো স্বাভাৱিক, তেনেই স্বাভাৱিক। গতিকে এতিয়া এই বস্তুটো, বিষয়টো যিহেতু প্ৰশাসনীয়, সম্পূৰ্ণভাৱে সাংবিধানিক আৰু আইনগত, গতিকে প্ৰশাসনে অৰ্থাৎ চৰকাৰে এই ক্ষেত্ৰত তৎক্ষণাত যাৱতীয় ব্যৱস্থা ল'ব লাগে, মই সেইটো দাবী কৰোঁ। কিন্তু এই সমস্যাটো সৰ্বসাধাৰণ মানুহৰ মাজলৈকে যদি যায়, নানা রকমের বিভ্রান্তি সৃষ্টি হয়, আৰু এনেই অসমৰ এটা বিশৃঙ্খল অৱস্থা চলি আছে, আৰু এই বিগত বিদেশী বিতৰণ আন্দোলনৰ সময়ৰ পৰা একেবাৰে আমাৰ অর্থনীতি ভাগি গ'ল, আলফাৰ উপদ্রব, তাৰপিছত ব্যৱসায় বাণিজ্য যিবিলাকে কৰে সেইবিলাকে মানে ইয়াৰ পৰা উঠি গ'ল, যাৰ ফলস্বৰূপে এতিয়া অসমত মানে সংস্থাপনৰ চৰকাৰী চাকৰিৰ বাহিৰে কোনো অন্য বিকল্প নাই। কিন্তু এই বিধেয়ক কাৰ্যকৰী হ'লে অসমত হিন্দু বাংলাদেশে সংস্থাপন পাব বুলি বুদ্ধিজীৱীসকলে কৈছে, আপুনি কি কয়? মই সেইটোকে কৈ আছোঁ, মই এই মানে কথাটো এনেকুৱা, এখন দেশৰ নাগৰিকে, ধৰি ল'লোঁ অসমীয়া এজনে, তেওঁ ইংলেণ্ড বা আমেৰিকাত থাকিম বুলি বা বাংলাদেশত থাকিম বুলি, শ্বিলঙত থাকিম বুলি পেলাই তেওঁ ভিছাৰ বাবে আবেদন জনাব পাৰে, আৰু সেই আবেদন মঞ্জুৰ হ'লে তেওঁ সেই দেশত ইংলেণ্ডত থাকিব পাৰে, তাৰপিছত নিৰ্দিষ্ট সময়ৰ পিছত তেওঁ তাত স্থায়ীভাৱে থকাৰ বাবে আবেদন কৰিব পাৰে, আৰু যদি আবেদন মঞ্জুৰ হয় তেতিয়াহ'লে তেওঁ তাত স্থায়ী নাগৰিকত্ব লাভ কৰে। তেনেকৈ অসমীয়া, হেজাৰ হেজাৰ অসমীয়াই আজি ব্ৰিটেইনতে হওক, অষ্ট্ৰেলিয়াত হওক, মাৰ্কিন যুক্তৰাষ্ট্ৰ, কানাডা, এইবিলাকত পাৰ্মানেণ্ট চিটিজেনশ্বিপ লৈ পেলাই আছে। এতিয়া বাংলাদেশ হওক, পাকিস্তান হওক, তাৰ হিন্দুৱে হওক বা মুছলমানেই হওক, তেওঁলোকে আবেদন কৰি ভাৰতত প্ৰৱেশ কৰিব পাৰে। তাৰপিছত নিয়ম হ'ল যে 11 বছৰ ইয়াত যদি তেওঁলোকে থকাৰ সুযোগ পায়, দ্বাদশ বছৰত তেওঁ দৰখাস্ত কৰিব পাৰে যে মই ইয়াৰ স্থায়ী নাগৰিকত্ব বিচাৰোঁ। বুজিছোঁ, কিন্তু অসম চুক্তি অনুসৰি
অসম চুক্তি অনুসৰি 1971 চনৰ যিটো আবেদন, এই আবেদনটো মঞ্জুৰ হ'লে তেওঁ স্থায়ী নাগৰিকত্ব হৈ গ'ল। এইটো হিন্দু বা মুছলমানৰ ক্ষেত্ৰত বুলি নহয়, হয় সকলোৰে ক্ষেত্ৰত বুজিছো। কিন্তু এতিয়া ভাৰত চৰকাৰে মানে মানে অবিভক্ত ভাৰত ভূখণ্ডৰ মানে পাকিস্তান, আফগানিস্তান আৰু বাংলাদেশৰ যিহেতু তাত হিন্দু খ্ৰীষ্টান শিখ বৌদ্ধ আৰু জৈন লোকসকল নিৰ্যাতিত হোৱা বুলি প্ৰমাণ পোৱা গৈছে, গতিকে তেওঁলোকৰ ক্ষেত্ৰত এই 11 বছৰৰ ঠাইত 6 বছৰ কৰা হৈছে, 5 বছৰ কমাই দিয়া হৈছে। ঠিক আছে, মই বুজিছো। তেওঁলোকেও কিন্তু ইয়াতে 6 বছৰ থাকিব লাগিব। ঠিক আছে, 6 বছৰ থকাৰ পিছত তেওঁলোকে আবেদন জনাব পাৰিব যে আমি মানে ইয়াৰ স্থায়ী নাগৰিকত্ব বিচাৰো। কিন্তু অসম চুক্তি অনুসৰি ইয়াত 1971 চন কাট অফ মাৰ্ক আছে, 1971 চনৰ পিছত অহা সকলো নাগৰিকে বিদেশী গণ্য কৰা হয়, কিন্তু এই আইনে সেইটো নকৰিব। ডেকাদেৱ, 1971 চনৰ কাট অফ অসম চুক্তি অনুসৰি 1971 চনত ইয়াত পিছত হোৱা লোকসকলক বিদেশী গণ্য কৰা। এতিয়া গোটেই কথাটো হ'ল এই মানুহ, এতিয়া মই এটা উদাহৰণ কৈছোঁ দেই, দেশ বিভাজনৰ পিছত অমুছলমান আছিল বাংলাদেশত 18.5%, হিন্দুকে ধৰি আটাইখিনি, আৰু সম্প্ৰতি সেইটো 8% নামিছে। 1961 আছিল 18.5% আৰু এতিয়া মাত্ৰ 8% হৈ আছে, অৰ্থাৎ আৰু 42% এতিয়া মুছলমান তাত হৈছেগৈ। তাৰমানে এতিয়া বাংলাদেশত হিন্দু আছে 1,70,00,000, টোটেল আছে 1,70,00,000 আছে। ঠিক আছে, বুজিছো। এই 1,70,00,000 যদি ভাৰত চৰকাৰে এই বিধি অনুসৰি 6 বছৰ থকাৰ পিছত তেওঁলোকক যদি নাগৰিকত্ব দিয়ে, তেতিয়াহ'লে কোনে কৈছে যে তেওঁলোকক অসমতে মানে সংস্থাপন দিব লাগিব? অসমত থকা হিন্দু বাংলাদেশীক আন ৰাজ্যত সংস্থাপন দিয়া হ'ব নেকি? কোনে কোৱা? অসমত থকা হিন্দু বাংলাদেশীক আন ৰাজ্যত সংস্থাপন দিয়াৰ কথা কৈছে নেকি? অসমত যিসকল হিন্দু বাংলাদেশী অবৈধভাৱে আছে তেওঁলোকক আন ৰাজ্যত সংস্থাপনৰ ব্যৱস্থা কৰা হ'ব বুলি কৈছে নেকি? কিমানখিনি আছে মই নাজানো, সেই তথ্যটো কোৱা হোৱা নাই। অসমৰ মানে আমাৰ যিটো চুক্তি হ'ল 1971 এই 25 মাৰ্চলৈকে, সেই চুক্তিটো আমাৰ ভংগ কৰাৰ প্ৰশ্নেই নাহে। ঠিক আছে, বুজিলোঁ। আমি সেই চুক্তি মানে বিন্দু মাত্ৰ ইফাল ইফাল হোৱাটো নিবিচাৰোঁ। আৰু আমি সেই চুক্তিৰ আধাৰতে আমাৰ ক'লে হ'ল যে আমি কিন্তু যিহেতু ইতিমধ্যে আমি যথেষ্ট সংখ্যক হিন্দু হওক মুছলমান হওক আমি সংস্থাপন দিছোঁ, আৰু তদুপৰি যিহেতু 19 আমাৰ চুক্তিখন আছে, গতিকে আমি আৰু দিব নোৱাৰোঁ। ঠিক আছে, এইটো সম্পূৰ্ণভাৱে আইনগত, সেইটো প্ৰশাসনীয় দিশ, এইটো সম্পূৰ্ণভাৱে যুক্তিসংগত, অসম চৰকাৰে জনাই দিলে হ'ল যে আমি আমাৰ ইয়াতে আমি নোৱাৰোঁ, কিন্তু জনোৱা নাই। কিন্তু এতিয়া এনেকুৱা এটা প্ৰচাৰ চলোৱা হৈছে যেন গোটেই হিন্দু বাংলাদেশীবিলাক আহিব। হিন্দু বাংলাদেশীবিলাকে এতিয়া তাৰ পৰা কৈ দিছে যে আমি আৰু ইয়াৰ পৰা নাযাওঁ, আৰু সৰ্বমুঠ আছেই, মই এই প্ৰসংগতে ক'ব খুজিছোঁ, সৰ্বমুঠ হিন্দু বাংলাদেশী আছে 1,70,00,000 আছে, আৰু হেৰি পাকিস্তানততো আৰু নাই, এতিয়া তাত মানে কিবা অলপ তেনেই অলপ কেইলাখমান মানুহেই আছে অমুছলমান। ঠিক আছে, গতিকে তাৰ পৰা অহা আৰু তাৰ পৰা আহিলেও আমাৰ ইয়াতো প্ৰশ্নেই নাই। এই প্ৰসংগতে মই কওঁ যে আন্তৰ্জাতিক আইন অনুসৰি এখন দেশৰ মানুহে যেতিয়া নিৰ্যাতন অনুভৱ কৰে, এইটো ভাৰত ভূখণ্ডলৈ কথা নাই, আন দেশত
আন দেশত তেওঁ আশ্ৰয় বিচাৰিব পাৰে। কিন্তু কোনজন যে নিৰ্যাতিত কোনজন নিৰ্যাতিত হৈ আহিছে আপুনি কেনেকৈ গম পাব, কেনেকৈ প্ৰমাণ কৰিব তেওঁ নিৰ্যাতিত হৈ আহিছে নে ব্যৱসায় কৰিবলৈ ইয়ালৈ আহিছে, তেওঁ নিৰ্যাতিত হৈ আহিছে নে ব্যৱসায় কৰিবলৈ আহিছে নে কিয় আহিছে, তাৰ মাপ কাঠি কি হ'ব, নিৰ্যাতিত কোন কেনেকৈ নিৰ্মূল কৰিব, কোনে নিৰ্মূল কৰিব? নিৰ্যাতিত হিন্দু বাংলাদেশী জন যে নিৰ্যাতিত হৈ বাংলাদেশৰ পৰা অসমলৈ আহিছে বা ভাৰতলৈ আহিছে সেইটো কেনেকৈ প্ৰমাণ হ'ব, তাৰ মাপ কাঠি কি, কোনে প্ৰমাণ কৰিব, কেনেকৈ প্ৰমাণ হ'ব? সেইটো প্ৰশাসনীয় কথা, সেইটো হেৰি মই সেইটো প্ৰশাসনে এইটো বিচাৰ কৰিব, সেইটো মোৰ বিচাৰিছে বিচাৰি নহয়। মোৰ গোটেই কথাটো হ'ল যে বস্তুটো মানে প্ৰশাসনীয় দিশেৰে এইটো সমাধানটো হ'ব লাগে, আৰু যিহেতু আমাৰ খাটাং কথা মই আকৌ স্পষ্ট কৰি দিওঁ, যিহেতু অসমে ইতিমধ্যে যথেষ্ট সংখ্যক বাংলাদেশৰ পৰা অহা হিন্দু আৰু মুছলমান গ্ৰহণ কৰিছে, ইয়াতে সংস্থাপন দিয়াৰ প্ৰশ্নটো অহা নাই। কিন্তু কেন্দ্ৰীয় চৰকাৰে যিখন আইন কৰিব বিচাৰিছে তাত কেতিয়াও কোৱা নাই যে মানুহখিনিক অসমত মানে সংস্থাপন দিয়া হ'ব। ঠিক আছে, আৰু এই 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 1,70,000 মানুহ আহিব বুলি মানে কোনে ক'লে, এই ধাৰণাহে কৰা গৈছে। যদি তেওঁলোকে নিৰ্যাতিত হয়, যেনেকৈ মই এটা কথা কওঁ, তিব্বতত যেতিয়া তিব্বতীয়ানসকল নিৰ্যাতিত হ'ল, ভাৰতবৰ্ষৰ ভাৰত চৰকাৰে 1,00,000তকৈ বেছি মানুহ কৰ্ণাটকত সংস্থাপন দিছে, মই নিজে দেখিছোঁ তাত, তেওঁলোকৰ তাত তাত এখন নগৰ আছে। কিন্তু অসমত থকা হিন্দু বাংলাদেশীক আন ৰাজ্যত সংস্থাপন দিয়া হ'ব বুলি বিধেয়কত উল্লেখ আছে নেকি? ভগানীৰে কেনেকৈ হ'ব? নাই কোনে ক'লে যে তেওঁলোকক অসমত সংস্থাপন দিব, ক'ত কৈছে? গোটেই বিলখন মোৰ সন্মুখতে আছে, তাৰ অসম নামটোৱে নাই, কোনে ক'লে অসমটো? অসমৰ হিন্দু বাংলাদেশীক ৰাজ্যৰ বাহিৰত সংস্থাপন দিয়া হ'ব বুলি বিধেয়কত আছে নেকি? ৰাজ্যৰ বাহিৰত বিধেয়কত আছে নেকি যে অসমত থকা হিন্দু বাংলাদেশীক সমানে সমানে ভগাই লোৱা হ'ব? সেই প্ৰসংগটো আহিলে নিশ্চয় ক'ব, এতিয়াতো নাই, প্ৰসংগটো আহিব লাগিবতো। সেই প্ৰসংগটো মানে কথাটো এনেকুৱা, বিলখন লোকসভাত উত্থাপন হৈছে, তিনিবাৰ তাত পাছ কৰিব লাগিব, যেতিয়া তাত পাছ কৰাৰ পিছত দেশজুৰি বিতৰ্ক হৈছে, তেতিয়া এই কমিটিটো কৰি দিয়া হ'ল 16-জনীয়া, যে এই কমিটিটোই বিভিন্ন ৰাজ্যত গৈ পেলাই তেওঁলোকে জনমত গঠন কৰিব। তেওঁলোক আমাৰ ইয়াতে আহিল, আমাৰ জনসাধাৰণে কৈ দিলে যে আমাৰ অভিমত ডেকা ডাঙৰীয়া, মই আৰু অধিক সময় দিব নোৱাৰিম, নাই কলংচন ডেকা ডাঙৰীয়া মই বিদায় ল'ব লাগিব, মই এটা ব্ৰেক ল'ব লাগিব, মোৰ সময় হৈছে। কলংচন ডেকা ডাঙৰীয়া মই আৰু অধিক সময় দিব নোৱাৰিম, বহুত বহুত ধন্যবাদ। আমি চৰ্চা কৰি আছোঁ এন আৰ চিৰ ওপৰত, কাইলৈ এন আৰ চিৰ খচৰা কাম কাজ সম্পূৰ্ণ হ'ব, কিন্তু তালিকা প্ৰকাশ পাব 30 জুন তাৰিখে, আৰু 31 দিন পিছত এন আৰ চিৰ ফাইনেল বা চূড়ান্ত খচৰা প্ৰচাৰ হ'ব সমগ্ৰ ৰাজ্যত। ৰাজ্যখনৰ বিভিন্ন বুদ্ধিজীৱী তথা বিভিন্ন শ্ৰেণীৰ লোকে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী নহয় যিখন নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰি থকাৰ সময়ত আজি কনকচন ডেকাই প্ৰথমবাৰৰ বাবে এই স্পষ্টবাক অনুষ্ঠানৰ জৰিয়তে তেওঁ স্থিতি স্পষ্ট কৰিলে, তেওঁ পৰোক্ষভাৱে এই বিধেয়কখনক তেওঁ ছাপৰ্ট দিলে, সমৰ্থন জনালে। শিলাজিতদেৱ কি কয় আপুনি? মই আপোনাৰ এই এই টিভি স্ক্ৰীণত চাই আছিলোঁ যে বুদ্ধিজীৱীসকলৰ মানে বিপক্ষে গৈ কনকচন ডাঙৰীয়া কিবা মন্তব্য দিছে বুলি। এতিয়া কথাটো হ'ল, আপুনি কনকচন ডেকা ডাঙৰীয়াক কোনটো শ্ৰেণীত ধৰিব? আপুনি বুদ্ধিজীৱী ধৰিব নে কি ধৰিব? বুদ্ধিজীৱী শ্ৰেণীত ধৰিব, বুদ্ধিজীৱী ধৰিব, সেইকাৰণে বুদ্ধিজীৱী ফাটল হোৱা বুলি ক'ব পাৰে।
অসমত বুদ্ধিজীৱীৰ ফাটল ধৰিছে এই সিটিজেনশ্বিপ এমেন্ডমেন্ট বিলৰ ক্ষেত্ৰত হে তেনেকে যদি আপুনি ক্যাপচনটো দিয়ে তেতিয়া ৰাইজে গম পাব আছে আপুনি যদি তেনেকে দিলে শান্তি পায় মই দিবলৈ ৰাজি আছো সেকেন্ড হৈছে আজি কনেকশন ডেকা ডাঙৰিয়া তেওঁ বহুত সিনিয়ৰ এজন সাংবাদিক মই বহুত সাংবাদিকৰ আগতে আজি দেখিছো যে আসুৰ হাংগা ষ্ট্ৰাইকত গৈ তেওঁ লগত বহিছে তেওঁলোকে বক্তব্য ৰাখিছে আৰু তেওঁলোক যে মানে টেলিভিশ্যন চেনেলত নিরপেক্ষ নহয় বা হব নোৱাৰিব সেইখিনিও আজি ৰাইজে প্ৰমাণ পাইছে যিসকল তাত গৈছে আসাম ট্ৰিবিউনত গোটেই তালিকাও আহিছে কোন কোন ব্যক্তি তাতে গৈ অংশগ্ৰহণ কৰিছে কিয় নিরপেক্ষ বনাব মানে আরে এজন যদি এডিটৰ তেওঁ গৈ যদি তাতে ধৰণাত বহে এটা বিষয় লৈ পেলায় এনে সাংবাদিকসকল হিচাপে যদি প্ৰতিবাদ কৰিছে বেলেগ কথা কিন্তু কোনোবা এটা সংগঠনৰ মাধ্যমত গৈ তেওঁলোকে যদি বক্তব্য ৰাখে তো নেচাৰেলি সেই ইস্যুটো আসুৱে যি আহ্বান জনাইছিল তাত বিভিন্ন সংগঠনক আমাৰ বিভিন্ন বুদ্ধিজীৱী বিভিন্ন সম্পাদকক আমন্ত্ৰণ জনাইছিল আমাকো আমন্ত্ৰণ জনাইছিল কিছু ব্যক্তিগত কাৰণত যাব নোৱাৰিলোঁ সেইটো বেলেগ কথা প্ৰতিটো টেলিভিশ্যন চেনেলৰ পৰা এক একোজন মুৰব্বী গৈছে বাতৰি কাকত তাৰমানে কি তেওঁলোকক আপুনি এটা পক্ষ বুলি কৈছে হ'ল যে এতিয়া আমি মিডিয়া বায়াছ হৈ গ'ল মই যদি এডিটৰ গৈ পেলাই যদি এইটো একদম অপেনলি যদি কিবা কথা কৈছে তেতিয়াহ'লে মানে আমি যেতিয়া তেওঁলোকৰ লগত বহো তেওঁলোকে এটা এজেণ্ডা লৈ পেলাই আমাক কৰে আমাক এটেক কৰে সেইকাৰণে আমি এডিটৰ পৰা আমি নোযোৱাই ভাল মেজৰিটি মানুহ কি বিচাৰে মই নগ'লো মই নিৰপেক্ষ হৈ আছো না মই সেইটোতো নকওঁ আপুনিতো কৈ আছে যে আপুনি যাব পৰা নাই বুলি কিন্তু কথাটো হ'ল যে মোৰ হিচাপত এডিটৰসকল বা ছিনিয়ৰ যিসকল জাৰ্নেলিষ্ট আছে মনৰ ভিতৰত কি আছে সেইখিনি থাকিব মই কাক ভোট দিম সেইটো থাকিব কিন্তু অলপ বাহিৰত যদি নিউট্ৰেল থাকে তেতিয়াহ'লে আলোচনাবিলাক ভাল হয় কাৰণ অসম কোন পথত যাব কোনটো পথত যাব সেইটো কোনে ডিচাইড কৰিব চাৰি পাঁচজন মানুহে ডিচাইড কৰিব চাৰি পাঁচজন অসমৰ যেতিয়া অস্তিত্ব বিপন্ন অসমৰ যেতিয়া অস্তিত্ব বিপন্ন হ'ব বুদ্ধিজীৱী সাংবাদিকে মাত মতা প্ৰয়োজন আজি চাব বুদ্ধিজীৱী মানে কি বুদ্ধিজীৱীটো ডিভাইড হৈ গ'ল আপুনি নিজে দেখা পাইছে এতিয়া কনকচেন ডেকাৰ ডাঙৰীয়া বেলেগ কথা কৈ আছে আৰু বাকী আপোনাৰ যিসকল কমিউনিষ্ট মাইণ্ডেড বুদ্ধিজীৱী আছে বেলেগ কথা কৈ আছে এক্সেক্টলি তাৰমানে তেখেতে যিটো কৈ আছে বা আপুনি যিটো সুধিছে বুদ্ধিজীৱীসকলৰ কোৱাৰ আগতে মই কনকচেন কনকচেন ডেকা ডাঙৰীয়াক শ্ৰদ্ধাৰে সৈতে মই এটা কথা তেওঁৰ মই কৈ দিব ওলাইছোঁ যে তেওঁ প্ৰশাসনীয় ব্যৱস্থা ল'ব লাগে বুলি কৈছে ডেকা ডাঙৰীয়া আপুনি যদি এই শ্ব'টো চাই আছে মই অনুৰোধ জনাইছোঁ আপোনাক যে ইতিমধ্যে মেঘালয়ে প্ৰশাসনীয় ব্যৱস্থা লৈছে তেওঁলোকৰ কেবিনেটে সিদ্ধান্ত লৈ এই বিলখন বিৰোধিতা কৰিছে আপুনিও যদি অসমৰ মানুহক আন্দোলনৰ পথ লোৱা বিচৰা নাই ডেকা ডাঙৰীয়া তেতিয়াহ'লে আপুনি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াকে ধৰি কেবিনেটক বিশ্বাসযোগ্যতাৰে কওক যে তেওঁলোকে এটা সিদ্ধান্ত লওক কেবিনেটত আৰু কেন্দ্ৰীয় চৰকাৰক কনভিন্স কৰক এইখন চৰকাৰে তেতিয়াহ'লে অসমৰ মানুহ এদিন এক মিনিট এক ছেকেণ্ডৰ কাৰণে এই ইছ্যুটোলৈ সংগ্ৰাম নকৰে এইটো মই আপোনাক অনুৰোধ থাকিল ডেকা ডাঙৰীয়া দ্বিতীয়তে কথা হৈছে কনকচেন ডেকা ডাঙৰীয়া অকল আজি নহয় মই আমি এটা সময়ত যিহেতু অসম আন্দোলনটোৰ নেতৃত্ব লৈছিলোঁ কনকচেন ডেকা ডাঙৰীয়া সুতৰ বিপৰীতে সদায় তেখেত অসম আন্দোলনৰ সময়ত অসম আন্দোলনক তুচ্ছ তাচ্ছিল্য কৰি তেওঁ যিটো কৰিছিল সেই সময়ত তুচ্ছ তাচ্ছিল্য কৰিছে বুলি ক'লে মই নামানো কাৰণ সেই সময়ত তেওঁ শ্বহীদৰ সম্পূৰ্ণ তালিকা সেই কথাটো বেলেগ কথা সেই কথাটো বেলেগ কথা কিন্তু তেওঁ অন্ধভাৱে অসম চুক্তি অসম আন্দোলনৰ সংবাদ মাধ্যমৰ সময়ত টেলিভিশ্যন চেনেল নাছিল আজি যদি অসম আন্দোলন হ'লহেঁতেন হয়তো কোনোবাই অসম আন্দোলনৰ বিৰোধিতা কৰিলে টেলিভিশ্যন চেনেল নাছিল গোটেই সংগ্ৰামটোকে তেওঁ যিমান বেয়াকে তেখেতৰ সংবাদ বুদ্ধিজীৱীসকলক ডিভাইড হোৱা বুলি শিলাদিত্য দেৱ ডাঙৰীয়া যিটো কৈছে সেইটো বুদ্ধিজীৱীসকলে তেওঁলোকে ইতিমধ্যে এটা চাইড লৈছে বুলি কৈছে এডিটৰ বিলাকক এইটো চাইড লোৱা কথা নহয় যেতিয়া জাতি দেশ ভাষা কলা সংস্কৃতিৰ বিপদ হয় তেওঁৰ নিজৰ চাকৰিটো ডাঙৰ নহয় তেওঁ একে একেটা মঞ্চত তেওঁ নেদেখিলে এজন এল পি স্কুলৰ শিক্ষকে কৈছে মোৰ চাকৰিটোতকৈ জাতি আৰু হেৰি বহুত ওপৰত মোৰ চাকৰি টকা কাটিছে কৰ্মচাৰী পৰিষদ গৈছে কৰ্মচাৰী পৰিষদ আপোনালোকৰ অধীনত চৰকাৰৰ অধীনত সেই কৰ্মচাৰী পৰিষদে জাতিতকৈ কৰ্মচাৰী চাকৰি ডাঙৰ নহয় বুলি তেওঁলোকে কৈছে তেওঁলোকক কি ক'ব আপুনি বৰ ডাঙৰীয়া আজি আপোনালোকে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল লৈ পেলাই হিন্দু শৰণাৰ্থীক লৈ পেলাই ইমান আন্দোলন ইমান চিঞৰ বাখৰ আপোনালোকে আমি আন্দোলন মই প্ৰশ্ন কৰিলোঁ আপোনাক আমি ছাপৰ্ট কৰিছোঁ ঠিক আছে না কিন্তু কথাটো হ'ল এই যে আপোনাৰ আসাম যেতিয়া আমাৰ অসম আন্দোলনটো
বঙ্গাল খেদা আন্দোলন হয়ে গেল, এতিয়াও আকো বঙ্গালী হিন্দুর উপরতে যে চক্রান্ত চলি আছে, আর তারপরে বাংলাদেশের মুসলমানখিনি আপনাদের সেফগার্ড দি দিয়ে, সেটা আপনাদের রাজনৈতিক ইস্যু নাকি? বঙ্গাল খেদা আন্দোলন নহয়, অবৈধ বিদেশী নাগরিক খেদা আন্দোলন। এটা কথাটো হল, কিন্তু আমি জানো কোনে কোনে আজি যাকালি যাগ্রামী আন্দোলন করেছে 80% বাংলাদেশী মুসলমান এই আন্দোলন করেছে বলে কৈছে। আপনি ধৃষ্টতা কত করলে? কোন রাজ্যত আছে আপনি যে সংগ্রামী সকল আপনাদের 80% মুসলিম বাংলাদেশে সংগ্রাম তো করেছে বলে কইছে? আপনি আপনি কি কইছে? আপনি কইছে, নিজে কইছে। আপনি কইছে মানে কি? আপনি না জানেন নাকি? প্রত্যেকটা চ্যানেল আপনার কংগ্রেসের যেটা কালি আন্দোলন মানে র্যালি উলাইছে, তাদের তো ম্যাক্সিমাম বাংলাদেশী মুসলমান বিলাক আপনার সমর্থন করে পেলা উলাইছে দেখেছো। মই একটা কথা মই স্পষ্ট করব, মুসলমান হলে বাংলাদেশী না, বঙালি আপনি বাংলাদেশী নাকি? আপনি বাংলাদেশী নাকি? একটা কথা স্পষ্ট করব লাগি, শুদ্ধ নহয়। ঠিক কওঁ যে কালি যিখন অভিবর্তনের বুদ্ধিজীবী বা সাংবাদিক বা এডিটর্স গৈছিল, সেয়া কোনো AIUDFৰ মিটিং নাছিল বা কংগ্রেসের মিটিং নাছিল, বিজেপির মিটিং নাছিল, আছিল অসমৰ জাতীয় সংগঠন সুদূৰ অসম ছাত্র সন্থায় আহ্বান দিয়া এক অনুষ্ঠান, তারবাবে তেওঁলোকে প্রতীকী অনেকক্ষণ ভাগ লৈছিল, গতিকে তেওঁলোকক পক্ষ লৈছে বুলি ভবাটো উচিত নহব বুলি মই আসলে আসলে এই কথাটো এটা যুক্তিসঙ্গতভাবে আমি চোৱা উচিত। এই মুহূর্তে এনেই অসমখন যথেষ্ট উত্তেজনা এটা উত্তেজনা মুহূর্ত চলি আছে। এই মুহূর্তে যদি আমি পলিটিক্যাল লিডারবিলাকে এনেকুৱা বিভ্রান্তি আরো বেশি করো যে বাংলাদেশী, এতিয়া কংগ্রেসের ৰেলী ওলাইছে কিন্তু বাংলাদেশী, কালি আসুয়ে ধর্ণা মাতিছে তাত গোটেইখিনি বাংলাদেশী, এতিয়া জিন্সর প্যান্ট শার্ট টি শার্ট লগাই গলে হেবলা মানে এতিয়া হইছে আপার আসলে এটো হই আছে, এতিয়া আপার আসামৰ মানুহখিনি এটা ফিল কৰা নাই কিয়? কারণ এতিয়া জিন্স প্যান্ট আর টি শার্ট খিনি অগ্রহণ চলি আছে, হ্যাক করব দিও, যেটা 30% হয়ে যাব, যেটা লুঙ্গি টুপিত আহি যাব, তেতিয়া হে মানুহখিনি গম পাব যে কি হৈ গল। আপার আসাম বুক হ্যাক করব দিও, লোয়ার আসাম সেস, মিডল আসাম সেস, বরাক ভ্যালি সেস, কি সেস মানে কি সেস? এটা মুসলিম ডমিনেটেড ডিস্ট্রিক্ট, কি সেস? শুনো মাত্র নাই, কি সেস? এটো আমার বড় ডাঙরে কব, কি সেস? আমার বড় ডাঙরে ভালকে কব জানিব, কারণ ভোট ব্যাংকের কথা আছে, ভোট ব্যাংক সেস তো কি? এটা সমষ্টিত কিন্তু ভোট ব্যাংকের কথা আছে, তোমার কি সেস? আপনার বিজেপি চশমা তো খুললে কালচার সেস, আপনার অসমৰ ধর্ম সেস, অসমৰ জাতি এটা সেস হবো গৈছে, কোন ধর্ম ভিত্তি ধরা আছিল? আমার ধর্মৰ ভিত্তি নহয়, বিনা ধর্মত আপনার জাতি থাকিব পাৰিব না, গোটেই ভারতবর্ষটা আপনি কনস্টিটিউশন আপনি উলটপালট কারণ হিন্দু ধর্মটাই সেকুলার, হিন্দু ধর্ম সেকুলার কারণে তো মানে বাবর আহিব পারিলে, সংবিধানের উপর শপথ খাই আজি বিধায়ক হয়েছে, সন্দেহ হয় এই কথা, তো সন্দেহ হয় যে এই সংবিধানের সেকুলারিজম প্রিয়াম্বলের উপর কোয়েশ্চন তুলিছে, যেটা আজির দিনত কিন্তু ভারতের প্রধানমন্ত্রী তোলা নাই, মোহন ভাগবত তোলা নাই, আরএসএসের তেখেতেও তোলা নাই, বা বিশ্ব হিন্দু পরিষদ তেখেতেও তোলা নাই, এই কথাটা কিন্তু আমার শিলাদিত্য তুলিছে যে সেকুলার যে শব্দ নাছিল কিয় আহিল কংগ্রেসে কিয় আনিলে, ঠিক আছে, পাকিস্তান সেকুলার হবো নাকি? তার মানে বাংলাদেশ সেকুলার হবো? ইয়েস, বাংলাদেশ সেকুলার, কোন সেকুলার? সেকুলার নহয়, আরে সেকুলার নহয়, না সেকুলার নহয়, এই মিশা কথা। আপনাদের না জানে যে এরশাদ যেটা প্রেসিডেন্ট অফ বাংলাদেশ আসলে অ্যামেন্ডমেন্ট করে পেলা এটা ইসলাম রাষ্ট্র করা হয়েছিল, পড়িল ভালকে, এতিয়াও ইসলাম রাষ্ট্র, আরে অ্যামেন্ডমেন্ট হওয়া না জানে, আরে মই জানো, আপনি না জানে, আপনাদের চলাব তো এটা অসম, কোনটো এটা আপনাদের আজমান আর আজান দেখতে পাওয়া বিচারি আছে, না সেইবিলাক কথা কৈ হিন্দুখিনিক একগোট কৰি আপোনালোকে ভোট লওক কায়দা কৰিছে আমি বুজি পাওঁ, এইখিনি কথা কলে হুজাইৰ মানুহে আপোনালোকে মুছলিম ৰাজনীতি কৰি পেলাই AIUDF বনালে, কিহৰ ৰাজনীতি AIUDF? আজিৰ দিনত আপোনালোকে বেংগলী হিন্দু মানে এমপি আছে, আপাৰ আসামৰ অফিচ কলে আছে 272টা এমপি আছে, এটা হিন্দু মুছলিম ৰাজনীতি পাৰিছে, আপাৰ আসামৰ আমি তিনিটা মাজৰ ৰাজনীতি জিকাই দেখাইছো, আপোনালোকে এটা জিকাই দেখাওক, আপাৰ আসামৰ ভাৰতবৰ্ষৰ কথা কৈছে, পুলিচৰ কাৰণে লেকচাৰ মাৰে, কোৰ্টৰ অফিচ কলে কৈছে,
কত কত অফিস যত যত আমার আছে তাত খুলিছো আপার অসমত তো খালি হয়ে আছে আপোনালোক আমার যদি যত ভোট আমাক দিছে যত তাত খুলিছো আর 5 বছৰ পছতে আপার অসমত অফিস খুলিব পারিব আপোনালোকে পারিব হনক এই ব্লক যেটো চলি আছে চেষ্টা এইটা কথা ট্রেনে ভৰি ভৰি গৈ আছে সিলগাট এক্সপ্রেস শিলাদিত তাহলে হৈ যাব না শিলাদিত ডাঙৰে এই ব্লক ব্যৱধান লক্ষীমপুৰ গৈ পালে এই ব্লক কথা ব্যৱধান নাও বসা গৈ পালে এটা নাও বসা যত যত আমার ভূপেন হাজৰিকা জিকি আহিছিলে নাও বসাৰ পৰা তাতে গৈ আপোনালোকে তার আগতে সুলতান সাদিক জিকিছিলে এটা পাব তার আগতে সুলতান সাদিক জিকিছিলে লাহে লাহে লক্ষীমপুৰ জিন্স পিন্ধি কি গৈছে এইটো কি তেওঁ সাংঘাতিক বিতৰ্ক কৈছে যে লুঙি খুলি এতিয়া বাংলাদেশে জিন্স পিন্ধি অসমীয়া বা হিন্দু ডমিনেট এৰিয়াত প্ৰৱেশ কৰিছে নেকি সেইবোৰ কথা পাতিব আৰু লগতে কওঁ অখিল গগৈ ইতিমধ্যে আহি পাইছে আমি কিছু সময়ৰ পিছতে অখিল গগৈৰ লগত কথা পাতিম লৈছো এটা বাণিজ্যিক বিৰতি আমি এনআরসির উপর আলোচনা করে আছো এনআরসির খসড়া কাম কাজ সরকারি কাম কাজ কাইলৈ শেষ হব আর 30 জুন তারিখে এনআরসির খসড়া প্রকাশ পাব ফাইনাল খসড়া আর 31 দিন পিছতেই সকল কথা স্পষ্ট হয়ে পড়বে শিলাদিত্যদেব আপনি যথেষ্ট বিতর্কিত মন্তব্য করেছে যে নাও বৈশা যত ভূপেন হাজরিকা জিকিছিল তাত এতিয়া ভূপেন হাজরিকা নয় AIDF জিকিবলগীয়া হয়েছে আপনি কৈছে উজনি অসমতে লংপেন্ট শার্ট পিন্ধি ব্যাপক হারত জিন্স পিঁধি বাংলাদেশের আগ্রহ অনুযায়ী কি যুক্তিযুক্ততা আপনি সিলঘাট এক্সপ্রেসের কথা কেছে এবার কি যুক্তিযুক্ততা আছে কব লাগার ভাবে আপনি কথাবার কইছে নাকি কিবা প্রমাণ আছে নাকি আপনার সব আপনার অসমত যেটা আমার দেশ বিভাজনের পাছত পার্সেন্টেজ অফ মুসলিম তো বহুত কমে গৈছিল তারপর আকো বাড়ি গল 1951ৰ পৰা আকো যেটা লিয়াকত মানে নেহরু লিয়াকত আলী চুক্তি হল সেই চুক্তির পাশে যেটা মুসলিম সকলে আশ্বাসন পাই গেল যে কংগ্রেসে তেওঁলোকক মানে ইয়ে নকরে অ্যাটাক নকরে বা তেওঁলোকক রক্ষণাবেক্ষণ করব বহুত মুসলিম আকো উভতি আহিল বাংলাদেশের পৰা আৰু আহি আকো মানে বসবাস করলে অসমত এটা হয়েছে কি 1936ৰ পৰা যে এজেন্ডা চলি আহিছিলে আমার এজন ভদ্রলোক আমার এই সেদুল্লাহ তেওঁ ধুতি পিনা ভদ্রলোক আছিলে তেওঁ বৰপেটা সত্রত লৈ গৈছিল সেই ভদ্রলোক যেতিয়া মুসলিম লীগ ইয়াতে বনাই মেলি তেওঁ প্ৰিমিয়াৰ হ'ল মুসলিম লীগৰ চৰকাৰ আছিল আমাৰ অসমত সেই তেতিয়াৰ পৰাই কিন্তু যি ষড়যন্ত্ৰ যে কেনেকৈ অসম মুসলিম প্ৰধান ৰাজ্য হ'ব বুলি মুসলিম প্ৰধান ৰাজ্য কৰাৰ পাছতে কিন্তু যেতিয়া নোৱাৰিলে চি কেটেগৰীত পোৱাৰ পাছতো যেতিয়া ইষ্ট পাকিস্তানে নগ'ল তাৰ পাছতো এই অগ্ৰসৰ চলি আছে আজিও চলি আছে কিন্তু আপাৰ আসামত কিন্তু মুসলিমৰ অগ্ৰসৰটো তেনেকুৱা হোৱা নাছিলে এতিয়া আপুনি নিজে মাৰ্ক কৰিব যে আমাৰ এই রাতে যেবিলা ট্রেন যায় আপনার বা আপনি যদি জনশতাব্দীও যদি চাই জনশতাব্দীর আপনি চাপার মুখর পর কি প্রকারে মানুষ তারপর উঠে আপনার সরকার আছে কি ধরে পারে যদি এই কথা বলা কি এই এই যে আমার আমার মুসলমান মানে বলে বাংলাদেশে বলে এই সিলাদিত্য নামের কথা কি কিছু একটা এজেন্ডাভুক্ত কথা এজেন্ডা তো আপনার কথা আছে জনক মুখর মানুষ আগনি অসমৰ মানুষ মুসলমান বিরোধী কেনে কে করিব পড়া যায় আর মুসলমানৰ বিরোধী কেনে কে একগট করিব পড়া যায় তার কৌশল খুব ভালকে থিলা দে জানো বাতিল হল আর জন্ম হল তাতে কি আর বড় ডাঙরে কয়েছে আপনি উজনিলৈ ট্ৰেইনত গৈছে মিয়া মানুহ গৈছে যোৱা মানে আপুনি কৈ দিছে নেকি তেওঁলোকে যে লম্পেন মেৰি গৈছে আপুনি কব বিচাৰিছে নেকি যে মুছলমান মানে বাংলাদেশী আৰে শুনক এইটো এটা ষ্ট্ৰেটেজি কাৰণ হিন্দুসকলৰ কোনো ষ্ট্ৰেটেজি নাই
কি আপোনালোকে স্টেটাস বনাই আছে আপোনালোকে স্ট্র্যাটেজি আছে নায়ক দেখুন সিটিজেনশিপ অ্যামেন্ডমেন্ট বিল তো আপোনালোকে মেন নায়ক শিলাদিত্য সিটিজেনশিপ অ্যামেন্ডমেন্ট বিল কই তো স্ট্র্যাটেজি করে প্রপার্টি আপনি করব বিচাৰিছে ইয়াত নেক্সট করব বিচাৰিছে আপনি বহুত কথা আছে রাইজে অলরেডি সিটিজেনশিপ বিল দিখতে সিটিজেনশিপ অ্যামেন্ডমেন্ট বিল দিখতে সিটিজেনশিপ অ্যামেন্ডমেন্ট বিলৰ জৰিয়তে নেক্সট ত্রিপুরা করব বিচাৰিছে আর ইয়াত কোনবা বিপ্লব দেব সৃষ্টি করব ত্রিপুরা কথা কও ত্রিপুরা কথা কও হয় ত্রিপুরা কথা বিচাৰিছো রব মই ত্রিপুরা নহয় আপোনালোকে অসমত জিখিনি বংগভাষী অসমীয়া মানু আছে আছিল আগর পরে আছে বংগভাষী অসমীয়া মানুহক শিলাদিত্য দেবৰ নিচিনা বংগভাষী সকলে এই প্রকৃত ভারতীয় নাগরিক জিখিনি বংগভাষী অসমীয়া আছে তেওঁলোকক আজি সন্দেহৰ আঙুলি টুৱাইছে অসমৰ মানুহক ক্লেছ লগাব বিচাৰিছে একমাত্র ভাৰতীয় জনতা পাৰ্টিৰ হিন্দুত্ব এজেণ্ডা কৰিয়া এই ত্ৰিপুৰাৰ কথা আহিছে মই কৈ লওঁ ঠিক আছে অলপ কৈ লওঁ ৰব ত্ৰিপুৰা না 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 ত্ৰিপুৰাৰ প্ৰসংগ না ত্ৰিপুৰাৰ কথা কৈ লওঁ মই অসমৰ অসমৰ প্ৰসংগ যাম মই ব্ৰেক লৈ ল'ব লাগিব এটা ব্ৰেক মই 9:30 লৈকে যাম 9:30 লৈকে যাম এটা ব্ৰেক কিমান আছিল অখিল গগৈ ডাঙৰ ইতিমধ্যে আহি উপস্থিত হৈছে ব্ৰেকৰ পিছত অখিল গগৈ থাকিব লৈছে এটা বাণিজ্যিক বিৰতি আমি এন আর সির উপর কথা পাতি আছো আর 31 দিন পিছতেই 30 জুন তারিখে এন আর সির চূড়ান্ত খসড়া প্রকাশ পাব শিলাদিত্যদেব এই অনুষ্ঠানত আপনি অতি যথেষ্ট বিতর্কিত মন্তব্য আগবঢ়ালে যে নামনির পৰা ব্যাপকহাৰত মুসলমান লোক উজনি অসমত সমষ্টিয়ে সমষ্টিয়ে পরিকল্পিতভাবে গৈছে জিন্স পরিধান করে গৈছে নামনি শেষ হয়ে গেল মধ্য অসম শেষ হয়ে গেল লগতে আপনি বুদ্ধিজীবীসকলকো আক্রমণ করলে অনুষ্ঠান আপনার উদ্দেশ্য কি উদ্দেশ্যের এই কথা কি তথ্য ভিত্তিতে আপনি কথাখিনি কব বিচাৰিছে না চাওক মই বুদ্ধিজীবীসকলক তেনেকুৱা আক্রমণ করা নাই মই কব বিচাৰিছো যে আজি বুদ্ধিজীবীসকল ডিভাইডেড হাউস মানে মানে যিসকল কমিউনিষ্ট মাইন্ডেড বুদ্ধিজীবী তেওঁলোকে একপিনে আছে আৰু যিসকল সঁচাকৈ দেশ মাতৃক ভাল পায় অসমীয়া জাতির কারণে আগৰ পৰা সংগ্রাম কৰি আহিছে তেওঁলোকে একপিনে হৈ গৈছে এটা মই কব বিচাৰিছো স্যার কমিউনিষ্ট মাইন্ডেড ফ্ৰম অরিজিন কোনে কৈছে ফ্ৰম অরিজিন মই কৈছো মই এটো নাজানো কিন্তু মই তেনেকে পোৱা নাই তেওঁলোকে তেওঁকে কলে বুলি ভাবিছো মই তেনেকে নাজানো আৰু সেকেন্ড কথাটো হল কি স্যার আজি ধৰক সংবাদ মাধ্যম মানে বহুত ডাঙৰ ৰোল প্লে কৰে আমাৰ স্বাধীনতা সংগ্ৰামতো আমি দেখিছোঁ যে নিউজ পেপাৰ বহুত ডাঙৰ কণ্ট্ৰিবিউচন আছিল আমাৰ স্বাধীনতা সংগ্ৰামৰ সময়ত বা আন্দোলনৰ সময়তো নিউজ পেপাৰৰ বহুত ডাঙৰ এটা কণ্ট্ৰিবিউচন আছিলে কিন্তু মই আপোনাকো দেখা পাইছোঁ যে আপুনিও কেতিয়াবা আপোনাৰ মন্তব্যবিলাক আপোনাৰ ফেচবুকত দিয়ে আপুনি ফেচবুক লাইভ কৰে তাতে বহুত মানুহ গমো পাই যায় কিন্তু কথাটো হ'ল আপোনাৰ আপুনি চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল ছাপোৰ্ট কৰিব নকৰিব সেইটো আপোনাৰ ব্যক্তিগত কথা কিন্তু আপুনি যেতিয়া আপুনি হাউচত আজি বহিছে ইয়াতে মই পক্ষত আছোঁ তেওঁ বিপক্ষত আছে আপুনিতো এইটো চলাই লৈ যাব লাগিব আপুনি যদি পক্ষপাতি কৰি লয় ইয়াতে তেতিয়াতো মোক মাতিটো লাভ মই কেতিয়াতো আপুনি ডাইৰেক্ট কৰি ল'ব কৰা নাই মই কথাটো কৈছোঁ এইকাৰণে কোনোবাই যদি এজন এডিটৰ মানে টেলিভিশ্যন চেনেলৰ তেওঁ যদি গৈ তাতে ভাষণ দিলে আৰু সেই মানুহটোৰ লগত যদি মই আকৌ বহোঁ তো স্বাভাৱিকভাৱে মইতো ইনচিকিউৰ ফিল কৰিম কাৰণ তেওঁতো অলৰেডি এটা মাইণ্ডছেট বনাই ৰাখিছে যে মোক আক্ৰমণ কৰিব লাগিব এইটো বিষয়ে আমি আলোচনাৰ মাধ্যমত আমি অসম বচাব লাগিব মই যে সঠিক আছোঁ সেইটোতো কেনেকৈ মই গম পাম বা মই যে ভুল কৰি আছোঁ সেইটো মই কেনেকৈ গম পাম যেতিয়া মানুহৰ লগত আলোচনা কৰিম কিন্তু আপুনি আপোনাৰ যিটো ডাইৰেকশ্যন আপোনাৰ চিন্তাধাৰা সেইটো যদি জাপি দিব বিচাৰে জোৰ জবৰদস্তি যিটো আগতেও হৈছে কিছুমান সংগঠনে জোৰ জবৰদস্তি জাপি দিব বিচাৰে এতিয়া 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 গম পাইছোঁ যে কিছুমান লিডাৰে কৈছে যে আমি লাগিলে আমি MLA MPৰ মুভমেণ্ট বন্ধ কৰি দিম আরে ইমান অরাজকতা হয়ে গেল নাকি অসমত যে MLA MP কোনোবাই যদি পক্ষত থাকে আমি তেওঁলোকক মারপিট করিম তেওঁলোকে আমি ওলাব নিদি গণতান্ত্রিক আন্দোলন প্রক্রিয়া হবে কারণ গণতান্ত্রিক শুনো গণতান্ত্রিক সবচেয়ে ডাঙর প্রক্রিয়া হয়েছে ভোট আর ভোটের মাধ্যমে বিজেপি জিকি আহিছে বিজেপি কিয় জয়যুক্ত হয়েছে কংগ্রেস কিয় হারি গল UDF কিয় জিকিব পারা নাই এইবিলা আলোচনা করব আচ্ছা আকো ভোট আই আছে এখানে ইস্যু বেস হবে লাগি আপনি ভোটেরে জিকি পালা আপনি পাগলামি করিব আপনি যাটা বকি থাকিব কি আপনার রাহুল গান্ধী আপনার রাহুল গান্ধী পাগলামি করা নাই আপনি হেরি করে থাকিব রাহুল গান্ধী পার্লামেন্টে পাগলামি করা নাই আজি আপনি সংগ্রামী হসলব দিয়ে পার্লামেন্টে হসলব দিয়ে বাংলাদেশি মুসলমান প্রধানমন্ত্রী কো বিচাৰিছে নেকি আজি আপনি সজ্ঞানে অতি সুস্থ মগজরে সংগ্রামী সকলক আপনি 80% বাংলাদেশি মুসলমান করা আন্দোলন বলে কইছে আপনার আপনার ঘেরাও করা নয় গণতান্ত্রিক প্রক্রিয়া তাতকেও হয়তো টাফ স্ট্যান্ড লবলগিয়া হব পারে আপনি যেটু তেওঁলোকক মুখ্যম আঘাত করেছে সংগ্রামী সকলক আপনার হেতু অধিকার নাই কোন সংগ্রামী আক্রমণ করলো যে সকল সংগ্রামী সংগ্রাম করেছে এই সংগ্রাম তো এই বিল কোন বিরোধিতা করেছে
কি সংগ্রাম যে আমাৰ ইয়াতে মিয়া রাজ্য বনাব লাগে এই বিলখনৰ বিৰুদ্ধে বিলখন কৰিব লাগে না মিয়া রাজ্য বনাব নাগৰিক না না মিয়া রাজ্য এটোৱে কৈ আছে মিয়া রাজ্য বনাব লাগে বুলি কোনে আন্দোলন কৰিছে কোনে আন্দোলন কৰিছে মিয়া রাজ্য বনাব লাগে মিয়া রাজ্য বনাব লাগে এটা কথা নহয় এটা কথা মনত রাখিব লাগিব কালি কালি হিন্দু বিরোধী হিন্দু বিদ্বেষী আপনি সমগ্র হিন্দু বঙ্গভাষী অসমীয়া বঙ্গভাষী আমি আপনি কথা স্পষ্ট যে আমি বাংলা বিরোধী নহয় আমি বঙালী বিরোধী নহয় 1971 গোটেইখিনি মুসলিম বাংলাদেশী যায় গোটেইখিনি মুসলিম বাংলাদেশী যায় বাংলাদেশীর বিরুদ্ধে চশমাটো খুলিবার প্রয়োজন হয়েছে আপনার এনেকা চশমা পিন্ধিছে যত সংবিধানের পর সেকুলারিজমটো হটাই দিব লাগে এনেকা চশমা পিন্ধিছে এই চশমাটো খুলক দেশ পাই গেল ধর্মের ভিত্তিত এটা সেকুলারিজমের বুর্খা পিনি সেইখিনি আমার লই যাব বিচারিছে এইটো কি কথা হল এই যে এই কথাটো বেয়া কথা আপনি ইয়াই 1971 সনের পর আজির দিন লৈকে আপনাদের সেন্সাসটো সব দুর্গাদাস বড়ো শিলাদিত্য আপনি কৈছে চকুত কেটারেক পড়ছে শিলাদিত্য কৈছে আপনার অন্ধ হয়েছে আমি এনেকেও পড়ব নাকি শিলাদিত্য বা বিজেপি নেতৃত্ব তাত এনে এখন চশমা পিন্ধিছে যখন চশমাৰে একদম দূরদর্শিতা বহু দূরলৈ দেখি গৈছে যিটো কাৰণে তেওঁলোকে কৈছে অসম মিয়া ৰাজ্য হবলৈ গৈ আছে হৈছিল আজিতো আমাৰ ব্ৰহ্ম ৰিপৰ্টে কি দিলে এইবাৰ কৈছে যে 14টা জিলা এতিয়া বাংলাদেশৰ মানে মুছলিমৰ হাতত গুচি যাব আমি কি বিহু পাতিব পাৰো নে চৰ অঞ্চলবিলাকত বিহু পাতা যায় জানো লামনিগত কথা কষ্ট আছে লামনিগত বিহু হল লামনিগত কথা কষ্ট জুবিন গাৰ্গ গৈ তাতে 20,000 25,000 মানুহ হৈছিল ৰহ ৰহ এইটো বাদ দিও এটা আপোনাৰ এজেন্ডা আকো এই আকো আকো হেজে এজেন্ডা আপোনালোকৰ আপুনি মানে ফাইট লগাবৰ কাৰণে অসমীয়া আৰু অসমীয়া বঙালীৰ মাজত কাজিয়া লগাবৰ কাৰণে সেই ধান্দাটো বাদ দিও হিন্দু মুছলমান লগাই আছে এইটো ধান্দাটো বাদ দিও মিলাপ্ৰীতি আছো এইটো ধান্দাটো বাদ দিও কারণ আজি বিহু না পাতে চর অঞ্চলত আজি বিহুর ধুবরী গোয়ালপাড়ায় আমিনুল ইসলাম চর চাপৰিত বিহু চলে নাই যদি শিলাদিত্যই চাব বিচাৰে আমি এটা অনুষ্ঠান কৰি দেখুৱাব পাৰিম যে মই ইয়াৰ আগতেও দেখুৱাইছিলোঁ ইসমাইল হুছেইন আনি দেখুৱাইছিল কি ধৰণে চর চাপৰিত এতিয়া বিহুগীত চলি আছে ফাংচন অনুষ্ঠিত কৰিব পাৰে নে তেওঁলোকে খাবলৈ ভাত নাই জুবিন গাৰ্গক মাতি সাংস্কৃতিক সন্ধিয়া আয়োজন কৰিব পাৰিব নে সেইটো এটা প্ৰশ্নৰ বিষয় যি কি নহওক এতিয়া অখিল গগৈ আমাৰ লগত আছে আমি কিছু সময় অখিল গগৈৰ লগত পাতিব বিচাৰোঁ অখিল গগৈ এন আৰ চিৰ কাম কাজ কাইলৈৰ ভিতৰত শেষ হ'ব এই সমগ্ৰ প্ৰক্ৰিয়াত আপুনি সন্তুষ্ট হয়নে এন আৰ চিৰ কাম কাজক লৈ কিছুদিনৰ আগলৈকে আমি আটাই সন্তুষ্ট আছিলোঁ কিন্তু শেহতীয়াকৈ এন আৰ চিৰ কাম কাজক লৈ যথেষ্ট পৰিমাণৰ এটা বিতৰ্কৰ সৃষ্টি হৈছে যথেষ্ট পৰিমাণৰ এটা সন্দেহৰ সৃষ্টি হোৱা আমি দেখিবলৈ পাইছোঁ সকলো মানুহৰ মাজতে তাৰ প্ৰধান কাৰণটো হ'ল যে বিজেপি দলৰ মানুহবিলাকে আৰু চৰকাৰৰ মানুহবিলাকে বাৰম্বাৰ কৈ আহিছে যে 30 জুনলৈকে অপেক্ষা কৰা আৰু 30 জুনৰ পাছত আমি নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত মাত পাতে এই গোটেই কথাটোৱে আচলতে অসমীয়া মানুহক সন্দিহান কৰি তুলিছে আৰু সেইকাৰণে এন আৰ চিৰ এই গোটেই প্ৰচেছটো সম্পৰ্কে
মই নিজে কৃষক মুক্তি সংগ্রাম সমিতির হয়ে একটা অনুসন্ধান আরম্ভ করেছিল, কি হয়ে আছে এই বিষয়ক লো অনুসন্ধান আরম্ভ করেছিল। আর অনুসন্ধান আরম্ভ করার পাছত একটা ভয়ঙ্কর তথ্য লাভ করেছো, যে ভয়ঙ্কর তথ্যটুতেই লুকাই আছে আসলতে কি করবলে গৈ আছে সরকারে এনআরসিক লৈ, সেই কথাখিনি লুকাই আছে। যদি আপনার সময় হয় মানে তেতিয়াহলে সেই কথাখিনি সংক্ষিপ্ত কৰিলে ভাল হ'ব। হয় কব খুজো। হয় কওক। প্রথম কথাটো হল যে এনআরসি তৈয়ার করা সম্পর্কে কেন্দ্র বিজেপি সরকার আর অসমৰ রাজ্য সরকার সদায় কেতিয়াও সন্মতি নাছিল। তেওঁলোকে সদায় এনআরসি পিছুৱাবৰ কাৰণে, এনআরসিত গণ্ডগোল লগাবৰ কাৰণে চেষ্টা কৰিছিলে। এই আটাইবিলাক কথা সুপ্রিম কোর্টত আসলতে তেওঁলোকৰ যে হিয়ারিং চলি আছিলে তাতে প্রকাশ পাইছে, তাত রিফ্লেক্ট হৈছে। বিশেষকৈ সুপ্রিম কোর্টে এই গভর্নমেন্টখনক, বিজেপি গভর্নমেন্টখনক ফেবুলাস গভর্নমেন্ট বা গাজাখুরি গভর্নমেন্ট বলে, গাজাখুরি সরকার বলে আসলতে ইতিমধ্যে এনআরসি সন্দর্ভত মন্তব্য প্রকাশ করেছে। শেহতীয়াকৈ যে হিমন্ত বিশ্ব শর্মা বা সর্বানন্দ সোণোৱাল আর রঞ্জিত দাস তেওঁলোকে যে অনবরতে ত্রিশ জুন এই বাক্যটা গাই আছে, তার তাৎপর্যটো কি? এই সম্পর্কে যেটা অনুসন্ধান করব তেতিয়া দেখা গল যে যেতিয়া সমগ্র অসমত নাগরিকত্ব সংশোধনী বিধেয়কের বিরুদ্ধে অসমত এটা হুলস্থুল হব বলে তেওঁলোকে গম পালে আর অসমবাসী মানুষের মাজত এটা প্রতিবাদের ঢৌ আরম্ভ হব বলে তেওঁলোকে অনুমান করলে, যা 1 মে তারিখের দিনা আসলতে এনআরসি কর্তৃপক্ষ এখন সাংঘাতিক ধরনের নোটিফিকেশন জারি করলে। মই ভাবো যে প্রত্যেকজন অসমীয়া মানুষে যা 1 মে তারিখের দিনা প্রতীক হাজেলা ডাঙরিয়ার জড়িয়ে প্রকাশ হওয়া যখন নোটিফিকেশন, সেই নোটিফিকেশন পড়ি লওয়া দরকার। কারণ 1 মের নোটিফিকেশনতেই অহা 30 জুনত কি হব, 30 জুনের কারণে তেওঁলোকে কি করব খুঁজিছে তার সম্পূর্ণ ভবিষ্যৎটো তাতে লিখি থাকা আছে। এক মের যখন নোটিফিকেশন, 1 মের নোটিফিকেশন আসলতে এই যে 29 লাখ মানুষের যে পঞ্চায়েতের নথিপত্র, 29 লাখ মানুষের যে স্কুলের নথিপত্র, এই বিষয়টুক যে একটা হুলস্থুল লাগিছিল আর সুপ্রিম কোর্টে যে ভার্ডিক্ট দিছিল যে নহয় পঞ্চায়েতের নথিপত্র চাব পাৰিব, তারপর আসলতে এনআরসি কর্তৃপক্ষই 1 মে তারিখের দিনা সেই বিষয়টির উপর এখন নতুন নোটিফিকেশন জারি করেছে। মই সমগ্র অসমবাসী রাইজক আহ্বান জানাইছো যে সেই নোটিফিকেশন আপনাদের পড়ি চাও, আর সেই নোটিফিকেশন প্রথম সেই নোটিফিকেশন জড়িয়ে এনআরসি পুনের আউল লগাবর কারণে চেষ্টা করা হয়েছে। এই নতুন জালনির ফল কি হব বলে আপনি ভাবছেন? 2 মের দিনা আরো এখন নোটিফিকেশন জারি করা হয়েছে। 2 মের দিনা যখন নোটিফিকেশন জারি করা হয়েছে তাত এনআরসি কর্তৃপক্ষই হাইকোর্টের, গুয়াহাটী হাইকোর্টের একটা পুরনি জাজমেন্টর প্রসঙ্গ টানি আনিছে, যেটো জাজমেন্টত ফরেনার্স ডিক্লেয়ার্ড ফরেনার্স DF বলে যাক কম, আমি DF ডিক্লেয়ার্ড ফরেনার্স বিলাকর পরিয়ালক অনুসন্ধানের মাজলে আনিব লাগে বলে বহুদিনের আগতে একটা ভার্ডিক্ট দি থৈছিলে। এতিয়া কি করেছে এনআরসি কর্তৃপক্ষ সেই ভার্ডিক্টর সুযোগ লৈ এনআরসি সেই ভার্ডিক্ট কার্যকরী করবর কারণে, অর্থাৎ 2 মের যখন নোটিফিকেশন জারি করেছে তার জড়িয়ে যথেষ্ট সংখ্যক মানুষক এনআরসির পৰা নাম কর্তন করবর কারণে পরিকল্পিতভাবে এক ধরনের কাম কাজ করা বলে আমি জানিব পাৰিছো। গতি অসমবাসী রাইজক এটাই কথা জানাব খুঁজিছো যে এই সম্পর্কে আমার পিনের কোনো ধরনের মন্তব্য নিদিও, ঠিক আছে? অসমবাসী রাইজে 1 মে, যা 1 মে আর 2 মে তারিখের দিনা প্রতীক হাজেলাই উলিওয়া যখন নতুন জাননী, এই নতুন জাননী দুখন পড়ি চাও। কিন্তু এই জাননী এনআরসির কাম কাজ প্রায়, এই জাননীর ফলে আপনি কি হব বলে ভাবে, কি হব মানে এনআরসির কাম কাজ মোটামুটি ধরনের শেষ হয়েছিল। অহা কাইলৈ দিনটোত এনআরসির যিমান ফিল্ড লেভেলের কাম আছে কাইলৈ দিনটো ঠিক হয়, তারপর 30 জুন পর্যন্ত কেবল কাগজ পত্রবিলাক চেক করিব, মানে আপনার তাত কম্পিউটার লেভেলের কামবিলাকে আছে। এটা তার আগতে হঠাৎ এমাহর আগত এনেকুৱা দুখন জাননী জারি করে দিয়া হল, যে দুখন জাননিয়ে গোটেই মানে আগর যে মানে ফ্লুয়েন্সি আছিল সেই ফ্লুয়েন্সিটা নাইকিয়া করে পেলাইছে,
আগৰ যি ধৰণৰ এটা মানে স্বচ্ছতাৰে ট্ৰেন্সপাৰেণ্টলি গোটেই প্ৰক্ৰিয়াটো আগবাঢ়িছে বুলি অনুমান কৰা হৈছিলে সেইটোৰ ওপৰত প্ৰশ্নবোধক আনি দিছে। এই সম্পৰ্কে মই একো মন্তব্য নকৰোঁ, অসমৰ ৰাইজে পঢ়ি চাওক। আৰু মই ভাবোঁ যে কেৱল এইটোৰ জৰিয়তে মাত্ৰ এটাই কাম কৰিব খোজা হৈছে, এইটোৰ জৰিয়তে হঠাতে অলপ বেছি পৰিমাণৰ বিদেশী উলিয়াই দিবলৈ। আৰু হয়তো আপোনালোকে খবৰ ল'লে গম পাব, আপোনালোক সাংবাদিকসকলে এইটো খবৰ লোৱা দৰকাৰ, এইটো অসমৰ হিষ্ট্ৰি পৰিৱৰ্তন কৰি দিবলৈ কৰা এটা ডাঙৰ চক্ৰান্ত। গোটেই মানে অসমৰ গোটেই ৰাজনৈতিক ছিটুৱেশ্যনটো অস্থিৰ কৰিবৰ কাৰণে মই মাত্ৰ এটাই ইংগিত দি থলোঁ যে 1 মে আৰু 2 মে দুখন নটিফিকেশ্যন বাহিৰ কৰা হৈছে, আৰু সেই 1 মে আৰু 2 মেৰ নটিফিকেশ্যনৰ জৰিয়তে সমগ্ৰ অসমত নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে যি ব্যাপক ৰূপত প্ৰতিবাদ গঢ়ি উঠিছে তাক সম্পূৰ্ণৰূপে উলট পালট কৰি দিব খোজা হৈছে। আকৌ নতুন এটা ধৰ্মীয় মেৰুকৰণ, আকৌ এটা নতুন সাম্প্ৰদায়িক বাতাৱৰণ, আকৌ এটা সংঘৰ্ষময় পৰিস্থিতিৰ সৃষ্টি কৰিবলৈ চেষ্টা কৰা। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশত যিহেতু এই প্ৰক্ৰিয়া চলি আছে, ন্যায়ালয়ে ইয়াত বাধা দিব নোৱাৰিব নেকি? ন্যায়ালয়ে পথ ন্যায়ালয়ৰ কাষ চাপাৰ পথ নাই নেকি? নিশ্চয় পথ আছে, কিন্তু মই নাজানো যে উচ্চতম ন্যায়ালয়ে এই মুহূৰ্তত বহুত মানে চৰকাৰৰ বাধাৰ পাছত উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশত যেনে তেনে ইয়াতে NRC কামটো চলি আছে। বাৰম্বাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্টে বাৰম্বাৰ NRC কাম বাধা দিবলৈ চেষ্টা কৰিছে। তাৰ পাছতো উচ্চতম ন্যায়ালয়ৰ কঠোৰ নিৰ্দেশত যেনে তেনে NRC কাম চলি আছে। আচলতে সেই পৰিস্থিতিত উচ্চতম ন্যায়ালয়ে যে এনেকুৱা পৰিস্থিতিত আচলতে হস্তক্ষেপ কৰিব মই নাভাবোঁ। হয়, আৰু উচ্চতম ন্যায়ালয়ে সেইকাৰণে মই ভাবোঁ যে এই মুহূৰ্তত এই সম্পৰ্কে কোনো হস্তক্ষেপ বোধহয় কৰিবলৈ ভাল নাপাব। বোধহয় উচ্চতম ন্যায়ালয়ে এই সম্পৰ্কে নুসুমাব, আৰু উচ্চতম ন্যায়ালয়ে নিশ্চয় ৱেইট এণ্ড ৱাচ এই নীতি অৱলম্বন কৰিব যেন মোৰ অনুমান হয়। গতিকে এই মুহূৰ্তত কিন্তু BJP আৰু RSS চৰকাৰে এটা ডাঙৰ চক্ৰান্ত কৰিছে, আৰু এই চক্ৰান্তৰ গোটেই কথাবিলাক 1 মে আৰু 2 মেৰ নটিফিকেশ্যনত লিখি থোৱা আছে, আপোনালোকে সকলোৱে পঢ়ি চাব পাৰে। 30 জুনৰ পিছত কি হ'ব, যে সাম্প্ৰদায়িক সংঘৰ্ষৰ আশংকা আপুনি প্ৰকাশ কৰিছে নেকি, যি ধৰণে আপুনি BJP-ক দোষাৰোপ কৰিছে, কি কৰিবলৈ গৈ আছে BJP? মই ভাবোঁ যে অসমত BJP চৰকাৰৰ বিৰুদ্ধে যি এক ধৰণৰ জোৱাৰ আহিছিলে সেই জোৱাৰ নাইকিয়া কৰিবৰ কাৰণে 30 জুনৰ দিনা পৰিকল্পনা কৰা হৈছে, 1 নম্বৰ। 2 নম্বৰ, সমগ্ৰ অসমবাসীৰ মাজত যি 71 চনৰ 24 মাৰ্চৰ পাছত অহা বিদেশীক খেদিবৰ কাৰণে এটা কনচেনচাছ বা ঐক্যমত আহিছিলে, সেই ঐক্যমতৰ পৰিৱৰ্তে 30 জুনৰ দিনা তেওঁলোকে হিন্দু বাংলাদেশীক ৰাখিব লাগে আৰু মুছলমান বাংলাদেশীক খেদিব লাগে, এনেকুৱা ধৰণৰ এটা সাম্প্ৰদায়িক দৃষ্টিভংগী আনিবৰ কাৰণে চেষ্টা কৰিব, যিটো আমি সমগ্ৰ গণতান্ত্ৰিক মানুহবিলাকে, আমি সমগ্ৰ জাতীয়তাবাদী শক্তিবিলাকে, আমি সমগ্ৰ প্ৰগতিশীল শক্তিবিলাকে ঐক্যবদ্ধভাৱে চেষ্টা কৰিছোঁ যে হিন্দুৱে হওক বা মুছলমানেই হওক 1971 চনৰ 25 মাৰ্চৰ পিছত অহা সকলো বিদেশীয়ে যাব লাগিব, ঠিক, সকলো বিদেশীয়ে খেদা খাবই লাগিব, অসমৰ পৰা বিতাড়িত হ'বই লাগিব, সেই বস্তুটো বোধহয় নাইকিয়া কৰি পেলাব, আৰু অসমীয়া মানুহক আকৌ এবাৰ নতুন ধৰণৰ এটা আৱেগ, নতুন ধৰণৰ এটা জিজ্ঞাসাৰ মনোভাৱ, নতুন ধৰণৰ এটা সংঘৰ্ষৰ বাতাৱৰণ সৃষ্টি কৰিবলৈ তেওঁলোকে সম্পূৰ্ণ পৰিকল্পনা কৰিছে, আৰু ইতিমধ্যে NRC কৰ্তৃপক্ষ তাতে ভৰি দিছে যেন আমাৰ অনুমান হৈছে। অখিলকৈ মোৰ তাত সময় কম আছে, আমাৰ লগত শিলাদিত্যদেৱ আছে। শিলাদিত্যদেৱে কৈছিল যে আপুনি বিশেষ শ্ৰেণীৰ লোকক প্ৰতিনিধিত্ব কৰে বুলি বিভিন্ন সময়তে অভিযোগ কৰি আহিছে, এই আন্দোলনৰ সংক্ৰান্তত তেওঁ প্ৰশ্ন তুলিছে। অখিল গগৈয়ে অসমৰ থলুৱা মানুহবিলাকক প্ৰতিনিধিত্ব কৰে, আৰু অখিল গগৈয়ে অসমত যিসকল 1971 চনৰ পূৰ্বে অহা অসমীয়া মানুহ, ভাৰতীয় মানুহ, তেওঁলোকক প্ৰতিনিধিত্ব কৰে। অখিল গগৈ কোনো বিশেষ শ্ৰেণীক প্ৰতিনিধিত্ব নকৰে, আৰু যদি বিশেষ শ্ৰেণী বুলি কয় তেতিয়াহ'লে অখিল গগৈ কেৱল এটা শ্ৰেণীকে প্ৰতিনিধিত্ব কৰে, সেইটো হ'ল অসমৰ দুখীয়া কৃষক শ্ৰেণী, অসমৰ মাৰ্জিনেল উপান্ত কৃষক শ্ৰেণী, অসমৰ দৰিদ্ৰ কৃষক শ্ৰেণী, অসমৰ মধ্যবিত্ত কৃষক শ্ৰেণী, জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে, ঠিক আছে। আৰু তাৰ বিপৰীতে মই ভাবোঁ যে আপুনি যিজন মানুহৰ নাম কৈছে, এজন সাম্প্ৰদায়িক মানুহ, মই নামটো বৰকৈ ল'ব নোখোজোঁ তেওঁ, আৰু আপোনালোকে মেডিয়াবিলাকে তেওঁক যথেষ্ট পৰিমাণে প্ৰচাৰ দিছে, আৰু মেডিয়াবিলাকে তেওঁক আচলতে নিগেটিভ প্ৰচাৰ দি দি আচলতে তেওঁক শক্তিশালী কৰিবৰ কাৰণে চেষ্টা কৰিছে, মই নাজানো এই কামটো কৰাটো কেতিয়া উচিত নহয়। মই ভাবোঁ যে এই মানুহজনে গোটেই অসমত এটা বিদেশী শক্তি, আপোনালোকে বহুত বহুত ধন্যবাদ, মোৰ সময় শেষ হৈ গৈছে। হয়।
শিলাদিত্যদেৱ অখিল গগৈ আশংকা প্ৰকাশ কৰিছে যে ত্ৰিশ জুনৰ পিছত আপোনালোকে সংঘৰ্ষ বা এক মেৰুকৰণৰ প্ৰচেষ্টা কৰিবলৈ চেষ্টা চলাইছে। অখিল গগৈ ডাঙৰীয়া যে আজিকালি এষ্ট্ৰলজিও শিকিছে কৃষকৰ কাম বাদ দি পেলাই, সেইখিনি আজি গম পালোঁ। কাৰণ তেওঁ বহুত দূৰদৰ্শিতা বুলি আমি আজিহে গম পালোঁ যে বহুত মানে তেওঁ আচলতে এইবিলাক একো নহয়। তেওঁলোক হৈছে এতিয়া প্ৰব্লেম, দে আৰ ক্ৰিয়েটিং দ্য প্ৰব্লেম। এইটো হ'ল কমিউনিষ্ট এজেণ্ডা আৰু এটা, কাৰণ এইবিলাক ক'ব গ'লে আপুনি ক'ব যে আপুনি আকৌ কমিউনিষ্ট কৈ আছে। এতিয়া অখিল গগৈ কি কমিউনিষ্ট বেকগ্ৰাউণ্ডৰ মানুহ নহয় নেকি? হি ইজ এ কমিউনিষ্ট বেকগ্ৰাউণ্ডৰ পিছফালৰ পৰা পেট্ৰল আৰু কেৰাচিন ঢালি দিয়ে। চাওক, ভাৰতবৰ্ষৰ কাৰণে ভাৰতবৰ্ষৰ বিভাজনৰ আঁৰত কোন আছিলে? কমিউনিষ্টসকল আছিলে। তেওঁলোকে মুছলিম লীগ আৰু ব্ৰিটিছৰ লগত মিলি পেলাই ভাৰতবৰ্ষ কমিউনিষ্টে আছোঁ প্ৰতিবাদ কৰিবলৈ কৈছে। কমিউনিষ্টৰ কি কাম? কমিউনিষ্টৰ হৈছে সদায় তেওঁলোকে চাইনাৰ পিনে চাই থাকে, বাংলাদেশ পাকিস্তানৰ পিনে চাই থাকে, ভাৰতৰ কথা তেওঁলোকে চিন্তা, ভাৰতৰ মংগলৰ কথা চিন্তা নকৰে। এতিয়া কথাটো হ'ল কি, তেওঁলোকে সমৰ্থন কৰি দিব এটা এটা যিটো আন্দোলন, য'ত য'ত আন্দোলন দেখা পায় তাত কমিউনিষ্ট গৈ আৰু ইন্ধন দি তেওঁলোকে ইন্ধন দি দিয়ে। এই কথাটো কমিউনিষ্ট বুলি কৈ এটা লাইনকৰণ ঠিক উচিত নহ'ব, কাৰণ অসম সাহিত্য সভা কমিউনিষ্ট নহয়, মানে ছাত্ৰ সন্থা কমিউনিষ্ট নহয়, বা অসমৰ বিভিন্ন জনগোষ্ঠীৰবিলাক সংগঠন গোটেইখিনি কমিউনিষ্ট নহয়, দুই চাৰিজন হ'ব পাৰে, বেলেগ কথা। কথাটো হৈছে 30 জুনৰ কথা যিটো কোৱা হৈছে, 30 জুনৰ পিছত কোনো ধৰণৰ অশান্তি নহয় যদি চৰকাৰী বাহিনীয়ে কোনো ধৰণে সমস্যা ক্ৰিয়েট নকৰে। কথাটো হৈছে এইটো যদি আকৌ এই চলিহা গভৰ্মেণ্টৰ নিচিনা 60 যদি সেই PIP স্কিমৰ নিচিনা আকৌ যদি ৰাতাৰাতি যিখিনি মানে বাট পৰি যদি উঠাই কিনে ট্ৰাক দি পুষ্ট কৰিব বিচাৰে, তেতিয়াহ'লে এটা প্ৰব্লেম সৃষ্টি হ'ব পাৰে। যদি এই গভৰ্মেণ্টে এনেকুৱা এটা ব্যৱস্থা লয় তেতিয়াহ'লে এটা প্ৰব্লেম ক্ৰিয়েট হ'ব পাৰে ক'ৰবাত। আৰ্মি বাহিনী দি বিভিন্ন জেগাত, তাৰমানে আপুনি ক'ব যে চলিহা চৰকাৰে বেয়া কাম কৰিছিলে সেই সময়ত, সেইটো পিছত এই বিতৰ্ক মই এতিয়া নাই, বিতৰ্ক আপুনি আৰম্ভ কৰিলে না, চলিহাৰ তেওঁ সাহস কৰিছিল যে অসমৰ পৰা বাংলাদেশে খেদিবৰ কাৰণে তেওঁ একমাত্ৰ মুখ্যমন্ত্ৰী আছিল যোনে সাহস কৰি পেলাই পুছ বেক কৰিছিলে, আৰু আপুনি আজি চলিহাৰ কথা এনেকে কৈছে যে তেওঁ মানে উঠাই পেলাই লৈছে, ক'ত কোনটো আইনৰ জৰিয়তে লৈছিল, যিসকল বাংলাদেশী চিনাক্ত হ'ব, যিসকল বাংলাদেশী চিনাক্ত হ'ব ধুবুৰী পঠাম, আপুনি তেওঁলোক ক'ত পঠাম, বৰপেটা পঠাব লাগিব, ক'ত পঠাম, আপুনি যিটো যদি আছে আপোনালোকৰ গভৰ্ণমেণ্ট আছে বাংলাদেশ এক্সট্ৰেডিশ্যন ট্ৰিটি কৰক 1971ৰ পিছত, আপুনি আজি এই লটো মানে নে নামানে, আমিও পুছ বেক কৰিব পাৰিম, আমিও পুছ বেক কৰিব পাৰিম, চলিয়া ডাঙৰীয়া পুছ বেক কৰিম, সেইটো যদি ভাবিছে তেতিয়া অসমত জুই লাগিব, তাৰ কাৰণে আমি পুছ বেক নকৰো, তেতিয়াহ'লে মানুহ আহিয়ে থাকিব, আহি থাকিব, পুছ বেক কিয় কৰিব, চিনাক্ত কৰি পেলাই কি লাভ হ'ব, খুব ভাল কথা, খুব আগে চিনাক্ত কৰি পেলাই কি লাভ হ'ব, পুছ বেক কিয় কৰিব, যদি আছে আইনৰ জৰিয়তে আপুনি কৰিব, যদি সেইখিনি 71 চনৰ পিছত যদি আহিছে খসৰা ফৰনাৰ ট্ৰাইবুনেলৰ জৰিয়তে আপুনি কৰে, আমি বিচাৰো 71 চনৰ পিছত আহা কোনোমান যদি ফৰনাৰ ট্ৰাইবুনেল আহে তেখেতক পুছ বেক কৰা আমাৰ কোনো চেম্পিটি নাই। কিন্তু কথাটো হৈছে তেখেতসকল 30 জুন ইনটেনশ্যনটো কি, ঠিক ইনটেনশ্যনটো কি ইতিমধ্যে আমাৰ মতে ওলাইছে, এই কথা আমি আমাৰ সময় শেষ হৈছে, আমিন ইসলাম এটা সৃষ্টি হৈছে, ঠিক আমাৰ এটা কথা, এই যে 1 তাৰিখৰ আৰু 2 তাৰিখৰ যিটো ব্যৱস্থা, এই দুটা ব্যৱস্থা কিন্তু আইনৰ দুৱাৰ বন্ধ নহয়। এই 1 তাৰিখৰ যিটো কথা কৈছে পঞ্চায়ত চাৰ্টিফিকেটৰ কথা, হিন্দুৱে হওক বা মুছলমানেই হওক যিয়ে হওক, পঞ্চায়ত চাৰ্টিফিকেটৰ যিটো মেটাৰ, 29 লাখৰ যিটো মেটাৰ, এইটো কিন্তু কোৰ্টত যোৱাৰ ব্যৱস্থা নহয়। আজি যদি সেইটো তেখেতৰ ভায়লেট কৰে, কোৰ্ট অফ কণ্টেম্প্ট হোৱাৰ ৰাস্তা খোলা আছে, 1 নম্বৰ পইণ্ট। 2 নম্বৰ কথা হৈছে যিটো আজি 360/2017 যিটো আখতাৰা বেগমৰ যিটো ডিক্লেয়াৰ্ড ফৰেনাৰ্ছ, এই ডিক্লেয়াৰ্ড ফৰেনাৰ্ছৰ এগেইনষ্টত এতিয়ালৈকে যথেষ্ট কেছ ফাইল হৈছে। ঠিক আছে, মই এতিয়া সময় শেষ হৈছে, মই চাওঁ, আমি 30 তাৰিখলৈ অপেক্ষা কৰোঁ, এইটো ময়ো BJPৰ সুৰত সুৰ মিলাই কৈছোঁ যে আহক আমি 30 জুনলৈ অপেক্ষা কৰোঁ, 30 জুনৰ পিছত এইবোৰ ওপৰত কথা পাতিম। সকলোকে ধন্যবাদ জনাই অনুষ্ঠানৰ বাবে বিদায় লৈছোঁ, ধন্যবাদ, শুভৰাত্ৰি।